চাওক আমি সকলোৱে এখন এনেকুৱা সমাজত থাকো য'ত আমি এভৰি সেকেন্ড আমাক মানুহে জাজ কৰি আছে হয় নাই every time there will be someone who will be putting up this whole question of right and wrong কিন্তু প্ৰকৃতিৰ মাজত সেই বস্তুটো somehow নাথাকে somehow travel is a very important part আমাৰ জীৱনৰ আৰু মিউজিকক লৈও আমি দেখিছো যে মিউজিক has also taken us to a lot of places বুকুতে গানটোৰ completion হৈছিলে আমিষৰ সেটত থকা ফাগুনে আহি আজি মোক কব খোজে গানে গানে If you wake up as a girl, what will you do? ভাল প্ৰশ্ন উলুৰ লগত বগৰী পুৰা হ্যাঁ হ্যাঁ তো বারবার প্রশ্ন আরম্ভ করে লাহে লাহে লগা কারণ কি মোৰ জন্ম যেহেতু গৰিপুৰত সো আমাৰ ঘৰত যেটো কথাত আমি বেসিক্যালি হসাৰ কথা পাতো হেতু হল আমাৰ গোৱালপাৰীয়া দেশী ভাষাত কথা পাতো যদিও মা গোলাঘাটৰ ইন্টাৰেষ্টিংলি মাৰ লগত মই অসমীয়াত বহুত পিছতহে কথা পাতিছো সো আইতাক যেতিয়া লগ কৰিবলৈ আহোঁ এতিয়া আইতাই দেশী ভাষা ক'ব নোৱাৰে সো আইতাই দেশী ক'ব নোৱাৰে এতিয়া মই অসমীয়া ক'ব নোৱাৰোঁ সো আমি কেনেকৈ কমিউনিকেট কৰিম সো আমাৰ কাৰণে কমিউনিকেটৰ মাধ্যমটো আছিলে মিউজিক কিবা ডান্ডিয়া কৰিব বুলি ক'লে আমাৰ স্কুলৰ ষ্টুডেণ্টছখিনি সো ডান্ডিয়া কৰোঁতে কি হ'ল মই নাচাতো নাছিলোঁ বাট আমাৰ সেই ঘাগৰা চাগৰা পিন্ধি নাচেতো সো মোৰ ভৰি বুঢ়া আঙুলিটোৰ চাগে নখটো অকণমান দীঘল আছিলে সো এজনী আমাৰ তাইৰ ঘাগৰাই কাটি গ'ল মোৰ সো ভুলতাল নৃত্য পাৰফৰ্ম কৰোঁতেও কি হ'ল মই কৰাটো কৰিবলৈ গ'লোঁ যিদিনা পাৰফৰ্মেঞ্চ আছিলে মোৰ আগত যিজন আছিলে তেওঁৰ ধুতিত মোৰ ভৰি ফচি গ'ল তেওঁ পৰি গ'ল আমি পাৰফৰ্ম কৰি থাকোঁতে সো দেন আই ৰিয়েলাইজ যে ডেন্সিং ইজ ডেফিনেটলি বেয়া চাইন দি আছে মানে মই একদম কৰাটো উচিত নহয় লাষ্ট ডে আই হেড এন অপৰচুনিটি টু ৱৰ্ক উইথ আদিল দা সো তেওঁ এটা কথা কৈছিলে দ্য হোল আইডিয়া অফ বিং লাইট সো কেতিয়াবা আমি জীৱনত বহুত ধৰণৰ বেগেজ কেৰি কৰোঁ সো ইফ মই ষ্টেজত উঠাৰ সময়ত বা কিবা এটা পাৰফৰ্মেঞ্চৰ আগত যদি মই বহুত বেগেজ লৈ যদি যাওঁ তে ডেফিনেটলি দেট উইল হেম্পাৰ জয়ন্ত হাজৰিকা ফটোকপি ওলাই তাৰপিছত ডাইৰেক্ট আপোনালৈ আহে তো ইমান ধুনীয়াকৈ মিলিলেতো আপোনাৰ লুকটো অলপ তাকে আৰু ইণ্টাৰেষ্টিংলি কি জানানে তাতে মই যিখিনি কাপোৰ পিন্ধিছোঁ সেয়া জয়ন্ত হাজৰিকাদেৱৰ নিজা কাপোৰ হয় এইটো অলপ টু মাছ ন বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বেলাহীৰ বিলাহী বিহাৰৰ বিহাৰী ৰবা বগাকৈ পহলি মহলা গৈছে মহলা বিয়লিৰ বেলা জোনাকী মন বাহ হ'ব দিয়া আৰু নমস্কাৰ মই পূজা এণ্ড চেলিব্ৰিটিজ ইন ফেমৰ আন এটা খণ্ডলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম আজি মোৰ লগত আছে গুগল এডছত ফিচাৰ হোৱা অসমৰ এজন অভিনেতা তেখেত গায়কো হয় আৰু মই ইণ্টাৰভিউটো আৰম্ভ কৰাৰ আগতে আপোনালোকক ক'ব বিচাৰোঁ তেখেত এজন প্ৰকৃতিপ্ৰেমীও আৰু এজন ভাল ফিলচফাৰ বুলি মই শুনিছোঁ চ' লেটছ ৱেলকাম অৰ্ঘদীপ বৰুৱা হাই নমস্কাৰ ফিলচফাৰটো অলপ বেছি হৈ গ'ল নেকি মই শুনিছোঁ মানে I don't know if I'm a philosopher, but I really love nature for sure. তো মই আপোনাক আজি ইমান দিনে লগো পাইছোঁ বহুত কেইটা ইভেণ্টত তো নেচাৰত লৈ পিনে আপুনি মানে খুব ওতঃপ্ৰোতভাৱে জড়িত তো অকণমান ক'ব নেকি যে কেনেকৈ এইটো আহিলে বা আপুনি কেনেকৈ এইটোৰ লগত জড়িত হ'ল মানে এটা কথা লৈ বিশ্বাসটো মোৰ এতিয়াহে আহিছে যে আমিও একচুৱেলি নেচাৰে হয় নহয় জানো আমি যেতিয়া প্ৰকৃতি হয়তো প্ৰকৃতি আমাৰ মাজতে বাস কৰি আছে চ' সেইটোৰ প্ৰতি এটা কানেকশ্যনটো থাকিবই কিন্তু কি হৈছে আমাৰ জীৱনটো এতিয়া ইমান ফাষ্ট হৈ গৈছে যে আমি লাহে লাহে সেই কানেকশ্যনটোৰ পৰা আঁতৰি আহি আছোঁ চ' কেতিয়াবা আমাক লাগে যে এজন মানুহ যদি নিজৰ বেচিক চেল্ফটোতো থাকে সেই চেল্ফটো যেন লাগে যেন তেওঁ বৰ প্ৰকৃতিৰ লগত জড়িত হৈ থাকে চ' প্ৰকৃতিৰ লগত কেনেকৈ জড়িত আছোঁ বা কেনেকৈ জড়িত হ'লোঁ এনেকৈ বুলি যদি ক'বলৈ যোৱা হয় তেন্তে মই এয়াই ক'ম যে মোৰ যিহেতু মোৰ জীৱন আৰম্ভ হৈছে গৰিপুৰ ধুবুৰীত আৰু গদাধৰ বুলি এটা নদী আছে চ' গদাধৰৰ পাৰে পাৰেই মই ডাঙৰ হৈছোঁ চ' প্ৰকৃতিৰ লগত সেই সম্পৰ্কটো সৰুৰে পৰা আছিলে আমাৰ আবু আমাৰ আইতা চ' তেওঁলোকো প্ৰকৃতিৰ যিটো বিশাল যিটো নেচাৰ আৰু সেই তাতে আমি কিমান বস্তু যে পাব পাৰোঁ সেই বস্তুটোৰ এটা আভাস আমাক বহুত সৰু থাকোঁতেই দিছিলে বাট সেই বস্তুটোৰ প্ৰতি যিটো বিশ্বাস নিজাবগীয়া কাৰণ কি এট দ্য এণ্ড অফ দ্য ডে আমি যিটো বুদ্ধাই কৈছিলে ন যে
ইউ হেভ টু বি ইয়'ৰ অ'ন লাইট চ' আমি নিজে আমাৰ নিজৰ কুৱেষ্টটোত গৈ চাগে এনচাৰ্ছবোৰ বিচাৰিব যদিও আমাক কিছু কথা কোৱা হয় সৰুৰে পৰা অৰিয়েণ্ট কৰা হয় নাৰ্চাৰ কৰা হয় চ' মই ভাবোঁ নাৰ্চাৰিঙততো ডেফিনেটলি এটা কি আছিলে প্ৰকৃতিৰ প্ৰতি ভাল পোৱাৰ বা প্ৰকৃতিৰ প্ৰতি ৰেচপেক্টফুল হোৱাৰ কিন্তু অভাৰ দ্য ইয়াৰ্ছ যেতিয়া মই পিছলৈ গ্ৰীণ হাব জইন কৰিলোঁ গ্ৰীণ হাব ইজ আ ফেলোশ্বিপ এতিয়া তেজপুৰত চেণ্ট্ৰেল ইণ্ডিয়া আৰু ৱেষ্টাৰ্ণ হিমালয়জতো আছে চ' তাতে মই ৱাইল্ড লাইফ আৰু কমিউনিটি বেছড ফিল্ম মেকিং শিকিছিলোঁ চ' তেতিয়া সেই কালচোৱাতে মানে মেইনলি মোৰ যিটো ষ্ট্ৰং পাৰ্চনেল যিটো কানেকশ্যন সেইটো চাগে সেই সময়তে হ'ল কাৰণ কি মই সেইটো সময়ত মানস নেশ্যনেল পাৰ্কত কাম কৰি আছিলোঁ আপুনি 9 মাহ আছিল নেকি য়েছ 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 মানে এইটো ফেলোশ্বিপৰ কাৰণে আছিল চ' ফেলোশ্বিপটো আমাৰ এনেকৈ ডিজাইন কৰা হয় য'ত আপোনাৰ 3 মাহৰ ট্ৰেইনিং দিয়া হয় চ' বিভিন্ন জেগাৰ পৰা ডাঙৰ ডাঙৰ মেণ্টৰ্ছ আহে চ' তেওঁলোকে আমাক শিকায় যে কেনেকৈ আমি কেমেৰা ধৰিব লাগে কেনেকৈ কমিউনিটিৰ লগত নিজকে এংগেজ কৰিব লাগে কাৰণ কি মই ভাবোঁ যে আমাৰ কেতিয়াবা বহুত বস্তু শিকোৱা হয় তুমি যিহেতু মাছ কমত বা এটা নিউজ এজেঞ্চিৰ লগত জড়িত হৈ কিছুমান এথিক্স থাকে আমাৰ শিকোৱা হয় কিন্তু আমি সেই এথিক্সবোৰক অনেষ্টলি কিমান প্ৰেক্টিছ কৰোঁ সদায় এটা কুৱেশ্যন মাৰ্ক থাকে বাট আই ষ্ট্ৰংলি ফিল যে গ্ৰীণ হাবক আমাক এটলিষ্ট সেই বেছিক অৰিয়েণ্টেশ্যনটো কৰা হয় যে কেনেকৈ আমি কমিউনিটিৰ লগত এংগেজ হ'ব লাগে চ' সেইখিনি বস্তু এডিটিং তাৰপিছত চাউণ্ড এনেধৰণৰ বিভিন্ন ধৰণৰ যিবোৰ এছপেক্টছ থাকে এটা ফিল্মক গঢ় লৈ উঠাৰ কাৰণে চ' সেই বস্তুখিনি শিকোৱা হয় আৰু তাৰপাছত আমাক 9 মাহৰ কাৰণে বিভিন্ন জেগাত ইণ্টাৰ্ণশ্বিপৰ কাৰণে পঠোৱা হয় চ' মই সেইটো সময়ত তোমাৰ ইণ্টাৰ্ণশ্বিপ কৰি আছিলোঁ মানসত তোমাৰ এটা বেংগলোৰ বেছড অৰ্গেনাইজেশ্যন আছে A3 বুলি অশোকা ট্ৰাষ্ট ফৰ ৰিচাৰ্চ ইন ইক'লজি এণ্ড এনভাইৰনমেণ্ট চ' তেওঁলোকৰ লগত থাকোঁতেই মানে মানস নেশ্যনেল পাৰ্কত 9 মাহৰ কাৰণে কাৰ্যকৰিত হৈ আছে মানে সেইটোৱে একদম ব্ৰেক থ্ৰু মমেণ্ট আছিলে নেকি ব্ৰেক থ্ৰু মানে সিমান ক্ল'জলি মই আগতে নেচাৰত এগেইন আমি নিজেও নেচাৰ সেই বস্তুটো যে ৰিয়েলাইজ কৰাৰ যিটো এটা স্পেচ সেই স্পেচটো তাতে পাইছিলোঁ মানে আৰু একদম অলমষ্ট এভৰিডে আমি নেশ্যনেল পাৰ্ক এখনৰ ভিতৰত যাওঁ আৰু কি হয় তেতিয়া আমি পিছত আকৌ পঢ়িলোঁ বা আৰু এংগেজ হ'লোঁ নিজক দ্য হোল আইডিয়া অফ ফৰেষ্ট বা হিলিং ফৰেষ্ট চ' তেতিয়া আমি কি গম পালোঁ যে আমি যেতিয়া নেচাৰৰ লগত থাকোঁ প্ৰথম কথা যে চাওক আমি সকলোৱে এখন এনেকুৱা সমাজত থাকোঁ য'ত আমি এভৰি ছেকেণ্ড আমাক মানুহে জাজ কৰি আছে হয় নাই every time there will be someone who will be putting up this whole question of right and wrong কিন্তু প্ৰকৃতিৰ মাজত সেই বস্তুটো somehow নাথাকে প্ৰকৃতিত গৈ you actually get a chance to slow down and pause and when you pause you get an opportunity to connect with yourself and then you realize that within you is also a forest which is a part of the greater nature so সেই বস্তুটো ৰিয়েলাইজ কৰাৰ কাৰণে we have to pause at some point কিন্তু আমাৰ লাইফটো এনেকুৱা হৈ গৈছে যে আমি পজ হ'বলৈ সুযোগেই নাপাওঁ মানে এভৰি ডে এইটো বোলে আজি এইটো আছে আজি এইটো ৰিপৰ্ট বা তোমালোকৰ লাইফটো আই কুড চে আজি ইয়াতে যা তাতে কাক কৰ আজি সেই কৰ চ' চামহাও আমি বস্তুটোক একচেপ্টো কৰি লৈছোঁ বা উই হেভ মেড ইট এ পাৰ্ট অফ আৱাৰ লাইফ চ' সেই প্ৰচেছটোত কেতিয়াবা মোৰ এনেকুৱা লাগে যে উই গ' চ' ইন টু ইট দেট উই টেন টু পজ অৰ শ্ল' ডাউন চ' সেই ক্ষেত্ৰটোত আই ফেল্ট কি মতলব মানসৰ সেই সময়খিনি মোক বহুত সহায় কৰিছে নিজকে জানাৰ তো ৱাইল্ড লাইফ ফিল্ম মেকিং যোনটো আছিলে সেইটোৰ পৰাই আপুনি লাহেকৈ এক্টিঙৰ ফালে আহিলে নেকি এক্টিঙৰ ফালে অহাৰ কোনো প্লেনটো নাছিলে টু বি ৰিয়েলি অনেষ্ট ইটছ এক্সিডেণ্টেল এণ্ড অলৱেজ ৱান্টেড টু টেল ষ্টৰিজ আৰু গ্ৰীণ হাবত যোৱাৰ পাছৰ পৰা সেই ইচ্ছাটো আৰু বেছি প্ৰবল হৈ গ'ল বাট চ' গ্ৰীণ হাব কৰি উঠি মই একচুৱেলি এছিষ্ট কৰি আছিলোঁ আমাৰ এজন মেণ্টৰ নিতিন দাস ছাৰক এণ্ড হি ইজ অলছ' এংগেজ ইন টু ছামথিং কল শিংৰিং য়োকো যাক আমি ফৰেষ্ট বেডিং বুলিও কওঁ আৰু তেখেত সেইটো সময়ত এখন ডকুমেণ্টাৰী কৰি আছিলে ইণ্ডিয়াজ হিলিং ফৰেষ্ট বুলি চ' বেচিকেলি ইণ্ডিয়াত যিহেতু আমি জানো বহুত ধৰণৰ আইডিয়াজ লৈ মানুহে আগৰ পৰাই কাম কৰি আহিছে চ' কল সত্য যুগৰ পৰা চ' সেই তেনেধৰণৰ কিছুমান থটছক তেওঁ আকৌ এক্সপ্ল'ৰ কৰি আছিলে চ' সেই গোটেই প্ৰচেছটোত তেওঁৰ লগত মই এছিষ্ট কৰি আছিলোঁ কিন্তু সেই ডকুমেণ্টাৰীৰ কামটো কৰিব যোৱাৰ আগত আই হেড এন অপৰচুনিটি য'ত আমাৰ কাদম্বৰী কাশ্যপ বুলি এজন খুব ইণ্টাৰেষ্টিং ফিল্ম মেকাৰ আছে অলছ' ভেৰি ডিয়াৰ ফ্ৰেণ্ড
চ' তাই শংকুৰাজৰ কি বেদনাতে গানটোৰ মিউজিক ভিডিঅ'টো ডিৰেক্ট কৰি আছিলে আৰু সেইটো সময়ত তাক এজন চুলি দীঘল ল'ৰা লাগিছিলে এণ্ড চামহাও মই তাই বিচৰা ফিচাৰ্ছ এণ্ড কেৰেক্টাৰ্ছখিনিত ফিট হৈ আছিলোঁ চ' তেনেকৈ সেইখন মানে সেই গানটো কৰিলোঁ এণ্ড চামহাও সেই গানটো লেড টু দ্য হোল আইডিয়া অফ maybe myself getting into acting. অ'কে তো চুলি দীঘল যোনটো কথা ক'লে মই আপোনাৰ ইমান বছৰে মই আপোনাক ফ'ল' কৰি আহিছোঁ তো আপোনাৰ যোনটো ট্ৰান্সফৰ্মেশ্যন চুলিখিনি কেতিয়াবা দীঘল থাকে কেতিয়াবা চুটি হৈ যায় কেতিয়াবা এনেকুৱা কাৰ্লি বেছি সৰু হৈ যায় তো এইটো এনে আপুনি মেইনটেনেঞ্চ হিচাপে কৰে নে যে এইটো নেচাৰেল আৰু আই থিংক মোৰ এনিৱে চুলিটো অকণমান কাৰ্লি হয় আৰু কাটকুটটোতো শিকেন যিহেতু এক্টিঙত আহি পৰিলোঁ তো বিভিন্ন চৰিত্ৰৰ বাবে বিভিন্ন ধৰণৰ ৰিকুৱাৰমেণ্টছ থাকে চ' সেইটো কাৰণে কাটকুট অকণমান হৈ থাকে বাট মই ডেফিনেটলি দীঘল চুলি ভাল পাওঁ কিন্তু সেই আৰু আকৌ চাগে কাট খাবই আৰু এসপ্তাহমানৰ পাছত কিয় সেই এটা কামৰ কাৰণে আচ্ছা কিবা এটা নতুন প্ৰজেক্ট হয় আচ্ছা তো আৰু আপোনাক যিহেতু দেখিছোঁৱে আপোনাৰ ইনষ্টাগ্ৰাম হেণ্ডেলটো তাৰ নামটো কিয় অজান্তিক যাযাবৰ চ' যাযাবৰী জীৱন এটা জীয়াই আছোঁ এতিয়ালৈকেও টাচুত যিহেতু মই ডকুমেণ্টাৰী ফিল্ম মেকিঙৰ লগত জড়িত হৈ আছোঁ চ' আমাৰ ডকুমেণ্টাৰী কৰাৰ আঁৰত আমি বিভিন্ন ধৰণৰ জেগাত যাব লাগে আৰু লেটলি আমাৰ এটা সৰু সুৰাকৈ প্ৰডাকশ্যন কোম্পানী বুলি ক'ব পাৰি লাহেকৈ চ' আমাৰ ব্ৰডলি প্ৰডাকশ্যনছ বুলি মই গৌৰৱ মোৰ বন্ধু আৰু সীমান্ত আমি মিলি এটা সৰু সুৰাকৈ প্ৰডাকশ্যন হাউচ এটা কি আৰম্ভ কৰিছোঁ আৰু তাতে আমি কিছুমান মাইণ্ডফুল ট্ৰেভেলো আৰম্ভ কৰিছোঁ ৰিচেণ্টলি আমি আমাৰ আৰু এটা গ্ৰুপ আছে বন্ধুৰে মাজত মুহান বুলি ইটছ এ কালিম্পং বেছড এজেঞ্চি চ' তেওঁলোকো খুব ইণ্টাৰেষ্টিং কাম কৰি থাকে তেওঁলোকে এটা ফেষ্টিভেলো পাতে কয় খলিদাই পেৰেংটাৰ বুলি গাঁও এখন চ' তেওঁলোকৰ লগত মিলি এইবাৰ আমি এটা ট্ৰেভেল আৰম্ভ কৰিছোঁ পাংচেন বুলি এটা ঠাই আছে আপোনাৰ টিবেটৰ ঠিক কাষতে ত' তাতে আমি এখন ডকুমেণ্টাৰী কাম কৰি আছিলোঁ আৰু সেই কাম কৰাৰ আঁৰতে মানে কি হ'ল তাৰ মানুহখিনিৰ লগত ইমান ধুনীয়া এটা সম্পৰ্ক গঢ় লৈ উঠিল যে আমি ভাবিলোঁ বুলি নহয় চ' আমি এই কথাটো বিশ্বাস কৰোঁ যে কমিউনিটিয়ে কি ভাবে কাৰণ কি যিমানে যি নহওক আমি সদায় এটা বেলেগ এঠাইৰ পৰা গৈহে তাতে আমি সম্পৰ্কবোৰ গঢ় লৈছোঁ বাট এট দ্য এণ্ড অফ দ্য ডে ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট হোৱাট দ্য কমিউনিটি থিংকছ এবাউট দেমছেলভছ এণ্ড হাউ দে ৱান্ট টু এংগেজ ইন টু চাৰ্টেন এক্টিভিটিজ চ' তেওঁলোকে বহুদিনৰ পৰা বিচাৰি আছিলে যে কেনেকৈ তেওঁলোকৰ সেই ঠাইটুকুৰাত মাইণ্ডফুল কিছুমান এংগেজমেণ্ট কৰিব পাৰি আউট এণ্ড আউট টুৰিজম বুলি নহয় বাট কালচাৰেল এক্সচেঞ্জৰ নিচিনা বা কালচাৰেল এক্সপ্ল'ৰেশ্যন চ' তাতে গৌৰচাম বুলি এটা খুব ইণ্টাৰেষ্টিং ফেষ্টিভেল হয় তাতে যিহেতু বেছিভাগ মানুহ মংপা সম্প্ৰদায়ৰ আৰু বুদ্ধিজমত বিশ্বাস কৰে চ' তেওঁলোকৰ তাতে এটা খুব পুৰণি 12th চেঞ্চুৰীৰ এটা স্তূপা আছে যাক গৌৰচাম স্তূপা বুলি কোৱা হয় চ' তাৰে আঁৰত মাৰ্চত প্ৰত্যেক বছৰে এটা তেওঁলোকে কোৰা বেচিকেলি মিনছ হ'ল পৰিক্ৰমা চ' সেই ফেষ্টিভেলটোকে মানে আঁৰত ৰাখি আমি এটা ইনিচিয়েটিভ আৰম্ভ কৰিছোঁ তেওঁলোকৰ কমিউনিটি আৰু মুহানৰ লগত একেলগে পাংচেন কোৰা বুলি চ' বেচিকেলি উই আৰ এংগেজিং পিপল ইন টু শ্ল' ট্ৰেভেল যে কেনেকৈ আমি আজিকালি বেছিভাগ জেগা যদি আপুনি চাই মানুহে ট্ৰেভেল কৰে কিন্তু ট্ৰেভেলটোৰ লগতে ডাঙৰ আৰ্টিনাৰী আহি যায় যে আজিৰ তাৰিখত আজি আমি এইটো চাম কালি সেইটো চাম এইটো কৰিম হেন কৰিম তেন কৰিম সেই খৰখেদা নকৰাকৈ কেনেকৈ আমি এটা জেগাত সেই জেগাৰ মানুহখিনিৰ লগত সেই স্পেচটোৰ লগত শ্ল'লি নিজকে এংগেজ কৰিব পাৰোঁ চ' তেনেকৈ আমি আৰম্ভ কৰিছোঁ চ' সেয়েহে যাযাবৰী কথাটো যে চামহাও ট্ৰেভেল ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট আমাৰ জীৱনৰ আৰু মিউজিকক লৈও আমি দেখিছোঁ যে মিউজিক হেজ অলছ' টেকেন আছ টু লট অফ প্লেচেছ চ' চামহাও যাযাবৰ ইজ এ ভেৰি ফেভৰেট ৱৰ্ড আৰু এটা কথা ইয়াৰ লগতে ক'ব বিচাৰোঁ যে আমি এগেইন দিছ ইজ নট এ ফিলচফাৰ স্পিকিং বাট আমাৰ মেণ্টৰ সুনীল চৌহান ছাৰে এটা কথা কয় যে আমাৰ বিভিন্ন বস্তুৰ কাৰণে বিভিন্ন ধৰণৰ খাদ্য থাকে চ' আমাৰ কনচিয়াছনেছৰ খাদ্যটো হ'ল ট্ৰেভেল আৰু সেইকাৰণে আমাৰ যিটো হিন্দী শব্দ বা যিটো সংস্কৃত শব্দ সেইটো হ'ল ট্ৰেভেলৰ শব্দটো হ'ল ভ্ৰমণ
So Brahmana যদি তুমি সন্ধি কৰা, you will get two words. One is Brahm, which is also consciousness, and An is food. So when we travel, we actually, feeding our consciousness. So সেইকাৰণে traveling is so important. So jajaburi, জীৱন. So jajaborটো তেনেকৈ হ'লে অযান্ত্ৰিক comes from the idea of that somehow আমাৰ জীৱনটো বহুত materialistic হৈ গৈছে. So how can we get out of that materialistic thought of mind? আৰু মোৰ এজন খুব প্ৰিয় ফিল্মমেকাৰ পৰিচালক হ'ল ঋত্বিক ঘটক. আৰু ঋত্বিক ঘটকৰ এখন খুব ইণ্টাৰেষ্টিং চিনেমা আছিলে অযান্ত্ৰিক বুলি. চ' সেই চিনেমাটোৰ চাই কিছু ট্ৰেচেছ আছিলে কাৰণ কি এট দ্য এণ্ডত আমি কিছুমান বস্তুটো ইম্পালচিভ বা ইনটিউটিভলি ডিচিজন লওঁ ন, যে এই নামটো এনেকৈ দি দিলোঁ. মেবি মই সেইখিনি সময়ত চাগে কিবা কাৰণত ভাবি আছিলোঁ অযান্ত্ৰিকৰ কথা. চ' চামহাও তেনেকৈ বস্তুটো অযান্ত্ৰিক যাযাবৰ হৈ গ'ল. আপুনি মানে ট্ৰেভেল কৰি খুব ভাল পায়? মোৰ কাৰণে খুব জৰুৰী হয় মানে চামহাও নিজকে চেইন ৰখাৰ কাৰণে. বা মই লেটলি দেখিছোঁ যে মই যেতিয়া চহৰত থাকোঁ চামহাও মই বৰ পুতুককৈ অসুস্থ হৈ যোৱাৰ এটা লাহে লাহে টেণ্ডেঞ্চি আহিছে. আৰু ইমিডিয়েটলি যেতিয়া মই ক'ৰবাত ফুৰিবলৈ গুচি যাওঁ চামহাও দেখিছোঁ সেই বস্তুবোৰ বৰ ঠিক হৈ যায়. চ' লেটলি একদম ৰিচেণ্ট কথা, কেইদিনমান আগতে মোৰ অলপমান জ্বৰ অনুভৱ হৈ আছিলে, অলপমান পেটটো ঠিক লাগি থকা নাছিলে. বাট দেন মই গৌৰৱ আৰু মোৰ এজন বন্ধু আমিন আৰু কৰ্ডন এজন খুব বঢ়িয়া বন্ধু আমাৰ আমাক একচুৱেলি বেচিকেলি গ্ৰীণ হাবৰে আমি বিভিন্ন বেচৰ ফেল'. চ' উই ৱেণ্ট ফৰ এ ট্ৰেক টু বাম্বু ট্ৰেক, শ্বিলঙৰ পৰা অকণমান আগবাঢ়ি যাব লাগে. চ' সেই ট্ৰেকটো যেতিয়া গ'লোঁ চ' অট'মেটিকেলি গাটো আকৌ ঠিক হৈ গ'ল. চ' আই ফিল দেট নেচাৰ ৰিয়েলি হেল্পছ মি হিল. চ' সেইকাৰণে মই এটা বাহানা বিচাৰি থাকোঁ আৰু কেনেকৈ নিজকে হিল আৰু চেইন ৰাখিব পাৰোঁ. কাৰণ কি চহৰত থাকিলে তুমি দেখি আছা আজি বোলে ধূলি, আজি বোলে ইয়াতে গছ কাটিলে, আজি বোলে তাতে কিবা কনষ্ট্ৰাকশ্যন হ'ল. চ' চামহাও এগেইন এস্কেপ বুলি নকওঁ, বিকজ এটা পৰ্যায়ত গৈ বা এটা সময়ত গৈ আমি আমাৰ সমস্যাখিনি কনফ্ৰণ্ট কৰিবই লাগিব. বাট সেই কনফ্ৰণ্ট কৰাৰ কাৰণে যিটো শক্তি লাগে, চ' শক্তিখিনিক মানে ৰিভাইটেলাইজ কৰিবলৈ মানে অলপমান ট্ৰেভেল কৰি থাকিব লাগে. তো আপুনিতো এতিয়া গুৱাহাটীতে আছে. গুৱাহাটীততো কোনো অযান্ত্ৰিকতাৰ কোনো ধৰণৰ কনচেপ্টে নাই ক'ব গ'লে. তো আপুনি ভাবেনে যে গুৱাহাটীত ডেভেলপমেণ্টৰ নামত অলপমান ডিফৰেষ্টেশ্যন বেছি হৈ আছে বুলি? খালি গুৱাহাটীতে বুলি নহয়, গোটেই নৰ্থ ইষ্টখনক মানে মই সেইদিনা এটা আৰ্টিকেল পঢ়ি আছিলোঁ যে কেনেকৈ ব্ৰিটিছাৰ্ছ অলছ' কেম উইথ দ্য ছেইম আইডিয়া অফ এক্সট্ৰেকশ্যন, হয় ন? কাৰণ কি ইয়াৰ আগলৈকে আমি ধৰক এটা দীঘলীয়া কাল চোৱা আমি দেখিছোঁ আহোমখিনি আমাক ৰুল কৰিছে. তাৰ আগত বহুতো ইণ্ডিজিনিয়াছ কমিউনিটিজ আছিলে. বাট এবাৰ যেতিয়া ব্ৰিটিছ আহি গ'ল আমাৰ অসমলৈ, দেন ব্ৰিটিছ ৰিয়েলাইজ ডেট অসম, তেতিয়াতো বাৰু বৃহৎ নৰ্থ ইষ্টখনে অসম আছে, তেওঁলোকে ৰিয়েলাইজ কৰিলে যে এই জাগাখন দেখোন এক্সট্ৰেক্ট কৰিবলৈ বঢ়িয়া, ইয়াতে চাহ আছে, ইয়াতে তেল আছে, ইয়াতে ইমান ডাঙৰ নদী আছে. চ' তেওঁলোকে দেখিলে যে এই জেগাটোক মানে ঠিকছে এক্সট্ৰেক্ট কৰিব লাগে. আৰু চামহাও সেই এক্সট্ৰেক্ট কৰা যিটো মনোবৃত্তি, সেই ভিত্তিটো মানে তেওঁলোক আমাক মানে চৌকল স্বাধীনতা দিয়াৰ পাছতো মানে মানুহখিনি ৰিয়েলাইজ কৰিলে যে এই জেগাটোক আমি এক্সট্ৰেক্টে কৰিম. চ' এতিয়াও যদি দেখোঁ বিভিন্ন ধৰণৰ ডেমৰ প্ৰকল্প চলি আছে অৰুণাচলত, য'ত তাৰমানে প্ৰপাৰলি তাৰ যিখিনি কমিউনিটি আছে তেওঁলোককো প্ৰপাৰলি পাব্লিক হিয়াৰিংবোৰত এংগেজ কৰা হোৱা নাই. আমাৰ কাষত অকণমান মই লাগিলে অৰুণাচল নাযাওঁ, আমি অলপমান দূৰত গ'লে আমি মেঘালয়তে দেখি আছোঁ কেনেধৰণে এক্সট্ৰেকশ্যনছ হৈ আছে. সোণাপুৰৰ পৰা সেই কি নাম আমাৰ যোৰাবাটৰ ৰাস্তাটোত যদি দেখোঁ কেনেধৰণৰ এক্টিভিটিজ হৈ আছে, চ' কিমান লিগেলি হৈ আছে. চ' দীপৰ বিলৰো যদি চাওঁ, মোৰ কেতিয়াবা এই বস্তুটো দুখ লাগে দীপৰ বিলৰ কথাটো লৈয়ে মানে ক'ম, বা বাকী আমাৰ যিখিনি প্ৰকল্প হয় বা আমাৰ যিখিনি চ'কল এক্সপ্লইটেশ্যন হয়, তাতে বিউৰ'ক্ৰেটছখিনিও বহুত জড়িত হৈ থাকে যেন মোৰ অনুভৱ হয়. আই এম চিয়'ৰ তেওঁলোকে চাই ক'ব মই কি কৈ আছোঁ, কিন্তু সেইটো সময়তো বহুতে জানিছিলে যে সেইটো যেতিয়া প্ৰথম ৱাইল্ড লাইফ চেংচুৰী ডিক্লেয়াৰ কৰা হৈছিলে তেতিয়া কিয় তাৰ প্ৰপাৰ ডিমাৰ্কেশ্যন হোৱা নাছিলে. আজি 22 বছৰ পাছত কিয় ইক' চেঞ্চিটিভ জ'নবোৰক ডিমাৰ্কেট কৰিবৰ কাৰণে মানুহে ওলাই আহিছে, যেতিয়া অলৰেডি কিমান মানে মাটি তাতে মানুহে অলৰেডি বেদখল কৰিলে. চ' সেই তেনেকুৱা ধৰণৰ লুপ হ'লছবোৰ আমি কিয় ৰাখোঁ?
আমি বেচিকেলি তাতে আমি বিচাৰিছোঁ আমি যে এক্সপ্লইট কৰোঁ। চ' আমাৰ নিজৰ মানুহখিনিও মোক লাগে যে আমি কেতিয়াও নিজৰ ৰিচৰ্চেছক লৈ বা নিজৰ মাটি টুকুৰাক লৈ বা ভাষাক লৈ আমি কোনোদিনো চাগে সজাগ নাছিলোঁ। আমি খালি নিজৰ লাভটো হ'ব লাগে কেইজনমান মানুহৰ মাজত। চ' সেইটো এটা সেই এটা মনোবৃত্তিৰ কাৰণে মই ভাবোঁ যে আমাৰ এই দশা এতিয়াও, কাৰণ কি বহুত মানুহ ইচ্ছা কৰিলে ওলাই আহিব পাৰিলেহেঁতেন মাত মাতিবলৈ, কিন্তু মানুহবোৰে কিয় ওলাই নাহে? কাৰণ কি জানে যে মোৰ নিজৰ কমফৰ্টটোত মই আছোঁ, মই তাতে সুখী। চ' ডেফিনেটলি ডিফৰেষ্টেশ্যন হৈছে, খালি অসম বা গুৱাহাটীত বুলিয়ে নহয়, এণ্টায়াৰ নৰ্থ ইষ্ট বেল্টত ডিফৰেষ্টেশ্যন হৈ আছে, ডেমৰ নামত হৈ আছে, পাম অইল কাল্টিভেশ্যনৰ নামত হৈ আছে, ইলিগেল মাইনিঙৰ নামত হৈ আছে। কিমান নদী হৈ থকা নাই এতিয়া, কিমান এতিয়া কলসী নদী ঢুকাৰ মানে গ্ৰাসত আছে। আমাৰ ভৰলুতো গ'লেই, বাহিনী নদী তোমালোকৰ চাগে ইয়াৰ পিছফালেই আছে বাহিনী নদীখন। চ' বাহিনী নদী নালা হৈ গৈছে। চ' এনেধৰণৰ হ'বলৈ কেনেকৈ পাৰিলে? কাৰণ কি আমিও দেখিছোঁ যে আমি যদি মাটিটো দি দিওঁ, এপাৰ্টমেণ্ট যদি বনি যায়, মোৰ এটা ধুনীয়াকৈ ৰুম এটা হৈ যাব। বাট এগেইন দ্য হোল কুৱেশ্যন অফ যে চবৰেতো নিডছ এণ্ড ৱান্টছ এণ্ড ডিজায়াৰ্ছটো আছেই, মানে সেইটোতকৈ ডাঙৰটো আমাৰ প্ৰকৃতিখন ডেফিনেটলি নহয়। কাৰণ কি এগেইন আমি নিজকে প্ৰকৃতিৰ অংশ বুলি নাভাবোঁৱে। আমি ভাবোঁ যে আমাৰ ভাত খোৱাটো হ'লে হ'ল, আমি আমাৰ চ' কল যিখিনি এছপিৰেশ্যনছ এণ্ড ডিজায়াৰ্ছ আছে সেইখিনি ফুলফিল হ'বলৈ পাৰিলে হ'ল আৰু। কিন্তু পিছত আমি গম পোৱা নাই যে আমি তাৰ কষ্টটো কেনেকৈ পে' কৰি আছোঁ জানানে? যে আমাৰ নেক্সট জেনেৰেশ্যনটোত চাব, ক'বলৈ বেয়া লাগে, মানে নকওঁ দে সেইটো, that's okay. So basically আমি দেখি আছোঁ যে how our next generation are so exposed to different sort of disease. আজি কোভিড কিয় হ'বলৈ পালে? আজিকালি সৰু ল'ৰাৰ ব্লাড প্ৰেছাৰ, হাইপাৰ টেনশ্যন, সেইবোৰ কিয় হ'বলৈ পাই আছে? বিকজ উই হেভ গিফটেড দেম দিছ লাইফ। চ' এতিয়া আৰু কিনো ক'ম, যিসকলে কৰিলেই, চবেই কৰা নাই। আই হোপ তোমাৰ নিচিনা বা আৰু কিছুমান কনচিয়াছ মানুহ এটলিষ্ট আহিব যোনে ৰিয়েলাইজ কৰিব কথাটো, যিসকলে। বাকী যিসকলে ৰিয়েলাইজ নকৰিলে তেওঁলোকেতো আৰু কেইবছৰ মানে আছে চাগে যাবগৈ। বাট তেওঁলোকে নিজৰ প্ৰজন্মক কিন্তু ভাবিছিলে যে মই খুব কমফৰ্ট দি যাম, একদম কি দি যাম, AC ঘৰ দি যাম। বাট চেডলি সেই AC ঘৰৰ মাজতো চাবা most of the kids are depressed because they don't have anywhere to go and release their energy or মাটিক চুই পোৱা নাই, পানীক ফিল কৰি পোৱা নাই। চ' বেমাৰ আজাৰ হ'ব, অবেচিটি আজিকালি বাঢ়ি গৈছে। মই বডি শ্বেমিং কৰা নাই, কিন্তু বহুত মানুহৰ অবেচিটিটো ইজ অলছ' ড্ৰিভেন বাই আৱাৰ লাইফষ্টাইল, হয় ন? কাৰণ কি এগেইন আৱাৰ চ' কল পেৰেণ্টছ বা তেওঁলোকৰ আৰু এটা আগৰ জেনেৰেশ্যনে হেজ গিফটেড আছ দিছ চেডলি। তো আপুনি ভাবেনে, কাৰণ আমি বহুত অভিভাৱকক দেখোঁ যে যেতিয়া তেওঁলোকে কয়, ইভেন মোৰ মাও, আমাৰ দিনতে ভাল আছিলে, এতিয়া এইবিলাক বেয়া হ'ল। তো কিছুমান এইটো অভিভাৱকৰো মানে ৰেছপনচিবিলিটি থাকেনে এইবিলাক ক্ষেত্ৰত? ডেফিনেটলি অভিভাৱকৰ ওপৰতো বহুত ৰেছপনচিবিলিটি থাকে। এগেইন আমাৰ দিনত ভাল আছিল ইজ অলছ' ভেৰি ছাবজেক্টিভ। কাৰণ কি তেওঁ ককাহঁতৰ টাইমত আৰু বেছি ভাল আছিলে, বা এতিয়া আমিও ক'ম আমাৰ টাইমত বেছি ভাল আছে, টেকন'লজি আছে, আমি কিমান এডভান্স হৈ গৈছোঁ। তো এতিয়া চবৰে কাৰণে ভালটো এটা ছাবজেক্টিভ টাৰ্ম হয়। বাট এট ছাম পইণ্ট অফ টাইম আমি সেই বস্তুটোৰ পৰা বুজিব লাগিব যে এগেইন হু আৰ উই টু এগেইন ডিচাইড কি হোৱাট ইজ গুড এণ্ড হোৱাট ইজ বেড। চ' সেই প্ৰশ্নটো থাকে। বাট ছাম চৰ্ট অফ মাইণ্ডফুলনেছ হেজ টু বি দেৰ। আমাৰ ডিচিশ্যনছ এণ্ড আমাৰ চইচ ফৰ, আমি যদি ভাল বুলি বস্তু এটাক ক'বলৈ গৈ আছোঁ, আমি কিয় ভাল বুলি কৈ আছোঁ, সেই বস্তুটোক লৈ আমাৰ অলপমান চিন্তা কৰাটো দৰকাৰী। জাষ্ট বিকজ ইট ইজ ছেটিছফাইং আৱাৰ নিডছ এণ্ড ৱান্টছ, সেইটো কাৰণে এইটো ভাল নে কি, সেইটো অলপ আমি ভাবিব লাগিব। বাট য়েছ, অভিভাৱকৰ ৰোল ইজ ভেৰি ইম্পৰ্টেণ্ট টু এংগেজ দেয়াৰ কিডছ ইন টু মাইণ্ডফুলনেছ। তো মই আপোনাক এটা কুৱেশ্যন সুধোঁ হা, যে যদি গুৱাহাটীখনৰ পৰা আপুনি যদি গুচি যায়, বা আপুনি যদি একদম এই অজান্তিকতাটোৰ পৰা আঁতৰি গুচি যায়, তেতিয়া মানে আপোনাৰ পৃথিৱীখন কেনেকুৱা হ'ব? আপুনি কেনেকৈ চাব মানে? ভাল প্ৰশ্নটো কিয় ভাল? বিকজ এট দ্য এণ্ড অফ দ্য ডে আই কেন জাষ্ট বি, মই এটা পাহাৰৰ নিচিনা জেগাত গুচি যাব পাৰোঁ বা ভেলীত গুচি যাব পাৰোঁ। বাট দেন এগেইন মানে কি থাকিব এলিমেণ্টছবিলাক? মই এটা কথাই ভাবি আছোঁ যে দেট উইল অলছ' বি এট ছাম লেভেল আ ডিচিজন ভেৰি চেণ্টাৰ্ড টু মাই অ'ন নিডছ এণ্ড ৱান্টছ, which is also fine.
But do I feel that I have also certain responsibility towards the homage that might be heading to doomsday? আৰু যদি মোৰ ওচৰত অপৰচুনিটি আছে এটলিষ্ট কিছুমান মানুহক ক'বলৈ যে আমি এই বস্তুটোক অকণমান যদি একেলগে গোট খাই বিচাৰোঁ তেন্তে আমি মেবি এটা চাম চৰ্ট অফ চেঞ্জ আনিব পাৰোঁ তেন্তে মই সেই অপৰচুনিটিটো ল'ব লাগে নে জাষ্ট বিকজ মই এনেকৈ থাকি ভাল পাওঁ মই গুচি যাব লাগে সেই ঠাইটো কৰা নিজৰ মতে এনজয় কৰি থাকিলে হ'ল চ' দেট ইজ অলছ' কুৱেশ্যন ন আই হেভ টু থিংক বাট এটা মোৰ বাবে যদি এগেইন মোৰ ডেফিনেশ্যনত এনে এটা ঠাই হ'ব য'ত ডেফিনেটলি য'ত আমাৰ যিখিনি জীয়াই থাকিবলৈ বেচিক নিডছ বেচিক এলিমেণ্টছ অফ লাইফ এয়াৰ ৱাটাৰ লেণ্ড স্কাই চ' এই ধৰণৰ বস্তুবোৰ যেন ক্লিন থাকে আমাৰ ফ্ৰী থাকে চবতকৈ ডাঙৰ কথা সঁচা কথা ক'বলৈ গ'লে আমি এতিয়াও ফ্ৰী নহয় যদিও আমি ফ্ৰী বুলি কওঁ নিজকে আমি নিজকে যেনেকৈ বিচাৰোঁ এক্সপ্ৰেছ কৰিব পাৰোঁ আমাৰ এক্সপ্ৰেশ্যনক লৈ যদি বেছি কি নাথাকে আৰু ফিজিকেলিটিত যদি চাওঁ মই পাহাৰ খুব ভাল পাওঁ চ' ডেফিনেটলি এটা ফুটহিলৰ নিচিনা হ'ব মেবি সৰু এটা গুমটিৰ নিচিনা এটা ঠাই হ'ব য'ত মেবি মানুহ আহিব পাৰে পঢ়িব পাৰে গান গাব পাৰে তেনেধৰণৰ স্পেচৰ কিছুমান গৰু চৰু থাকিব কুকুৰ মেকুৰী থাকিব আৰু এনেকুৱা এটা স্পেচ থাকিব য'ত যদি মানুহে বিচাৰে ফৰেষ্টতো গুচি যাব পাৰে ফৰেষ্টত গৈ চৰাইৰ মাত চাতো শুনিব পাৰে চ' তেনেধৰণৰ এটা স্পেচ মানে স্পেচটোত সোমোৱাৰ লগে লগে চৰাইৰ মাত চাত শুনিব এবছলুটলি তো এনেকৈ বিচাৰে আপুনি ডেফিনেটলি য'ত মই একচুৱেলি এটা শব্দ আছে পেট্ৰিচৰ বুলি যেতিয়া প্ৰথম বৰষুণটো পৰে মাটিৰ যিটো সুবাস তাৰ ইংলিছত পেট্ৰিচৰ বুলি কয় চ' যাতে মই তাতে কংক্ৰিটৰ সুবাসটো নাপায় সঁচাকৈ মাটিৰ সুবাসটো এইকেইদিনটো বৰষুণ দি আছে গুৱাহাটীত বহুত চ' যেতিয়া প্ৰথম ড্ৰপলেটটো পৰিব মাটিত যেন মই মাটিৰ সুবাসটো পাওঁ এনেকুৱা নহয় যে তাতে একো সুবাস নাই খালি বৰষুণটোহে দিছে নালাৰ পানী ওলাই আহিছে নালাৰ দুৰ্গন্ধটোহে শুনা পাইছোঁ আৰু মাজতে আপোনাৰ মই ইনষ্টাগ্ৰাম হেণ্ডেলত দেখিছিলোঁ চাইলেণ্ট নেৰেটিভছ বুলি য'ত এটা এপিছ'ড ফাগুন বুলি আছিলে উইচ ইজ ভেৰি এট্ৰেক্টিভ মানে আপোনালোকে যেনেকৈ মানে এই ফুলটো ৰংটোৰ লগত খেলে বা আপুনি নীলা পিন্ধি আছে আৰু লগতে আপোনাৰ শিৱম লেখাৰু বুলি এগৰাকী ব্যক্তিও আছিলে তো সেই প্ৰজেক্টটোৰ বিষয়ে মোক কওকচোন ইমান এস্থেটিক কেনেকৈ হ'ল মানে এই প্ৰজেক্টটো চ' বেচিকেলি এইটো শিৱমৰে প্ৰজেক্ট হয় চ' সি বহু দিনৰ পৰা কোলাবৰেট কৰিব বিচাৰি আছিলে চ' চামহাও আমাৰ হৈ উঠা নাছিলে মোৰো বৰ দুখ লাগি আছিলে যে সি ইমান নিষ্ঠাৰে বস্তুবোৰ কৰি আছে আৰু মোৰ চামহাও তাৰ কামবোৰ বৰ ভাল লাগিছে হি ইজ ভেৰি এস্থেটিকেলি কনচিয়াছ আজিকালি সময়ত জানে কনচিয়াছনেছটো এটা খুব এবিউজ শব্দ হয় বাট এটা খুব জৰুৰী শব্দ হয় যে আমি নিজকে এনেকৈ কনচিয়াছ কৰি তুলিব পাৰোঁ চ' সি খুব এস্থেটিকেলি কনচিয়াছ আৰু তাৰ খুব সৰু টিম তাই আৰু মৌচুমী আহিছিলে চ' তেওঁলোকে বৰ ধুনীয়াকৈ গোটেই বস্তুটো ডিজাইন কৰিছিলে মই মাথো সেই ডিজাইনটোত বৈহে গৈছোঁ চ' অল ক্ৰেডিট গ'জ টু শিৱম আৰু শিৱমেই বেচিকেলি ফ্ৰেমছবোৰ ডিজাইন কৰিছে বাট তাতে খুব ধুনীয়াকৈ মৌচুমীও ইনপট দি আছিলে তাৰ বন্ধু চ' এটা মোৰো মানে কৰি বৰ ভাল লাগিলে এংগেজ সেই কোলাবৰেশ্যনটো আৰু এটা খুব কাৰেক্ট সময়তে হৈছে পৰা ফাগুনৰ সময়তে ফাগুনৰ যিবোৰ চেণ্টিমেণ্টছ সেই চেণ্টিমেণ্টছখিনি সি বৰ ধুনীয়াকৈ কেপচাৰ কৰিছে চ' আই থিংক অল ক্ৰেডিট গ'জ টু হিম যে সি বস্তুটো ভাবিলে আৰু চামহাও মই বিশ্বাস কৰোঁ যে ইউনিভাৰ্ছে কিছুমান বস্তু মিলাই দিয়ে সি কিন্তু মোক একো কোৱা নাছিলে যে তুমি এনেকুৱা ধৰণেৰে কিবা এটা পৰিধান কৰি আহিবা চ' হি গেভ মি অল ফ্ৰীডম বাট চামহাও কিয় জানো মোৰো মন গ'ল যে তেনেকুৱা এটা কি পিন্ধি যাওঁ এণ্ড চামহাও সেই বুগুনভিলাৰ কালাৰ লগতো বস্তুবোৰ চামহাও মিলি গ'ল চ' চাগে ইউনিভাৰ্ছো বিচাৰিছিলে যে আমি যিহেতু ইমান দিনৰ পৰা বিচাৰি আছিলোঁ যে কোলাবৰেশ্যন এটা কৰোঁ প্ৰাইমেৰিলি সি বিচাৰি আছিল আৰু যেতিয়া কোলাবৰেশ্যনটো হ'ল ইউনিভাৰ্ছো চাগে বিচাৰিলে যে বস্তুটো যেন এস্থেটিকেলি যেনেকৈ আমি চাগে সপোনটো চাইছিলোঁ মই সপোনতো খুব বিশ্বাস কৰোঁ সেই সপোনটো যেন তেনেকৈ স্ক্ৰীণতো ওলাই আহে আপুনি নীলা ৰঙৰ এটা কুৰ্তা পিন্ধি আছিলে চ' মই ইয়াতে আৰু এটা কথা ক'ব বিচাৰিম সেই কুৰ্তাটো আৰু লগতে গালে এখন পিন্ধিছিলোঁ ৰেপ এৰাউণ্ডটো চ' সেই গালেটো হ'ল আপোনাৰ নৰ্থ ইষ্ট নেটৱৰ্ক বুলি এটা আপোনাৰ NGO আছে চ' তেওঁলোকে আমাৰ মহিলা চ' ৱুমেন ৰাইটছৰ লগত বহুত বছৰৰ পৰা জড়িত হৈ আছে এম্পাৱাৰমেণ্টক লৈ আৰু তেওঁলোকৰ গ্ৰামীণ মহিলা সমিতি বুলি তেওঁলোকৰ এটা গ্ৰুপো আছে বেচিকেলি ভিলেজ
লেডিজসকলৰ লগত কাম কৰি য'ত তেওঁলোকে বহুত শিপিনীক ছাপোৰ্ট কৰি আছে চ' সেই ছাপোৰ্ট কৰাৰ আঁৰতে তেওঁলোকৰ এটা ইনিচিয়েটিভ হয় চানিকি ৱেভছ চ' মই আপোনালোকৰ এই ইণ্টাৰভিউৰ জৰিয়তেও ক'ব বিচাৰোঁ যে যিসকলে বিচাৰিছে অলপমান ইণ্টাৰেষ্টিং উইভিং কাম পৰিধান কৰিবলৈ বা এক্সপিৰিয়েঞ্চ কৰিবলৈ দে কেন ডেফিনেটলি চেক আউট চানিকি ৱেভছ আৰু তেওঁলোকৰ আৰু এটা ইনিচিয়েটিভ আছে চিজামি বুলি চ' চিজামিত বিকজ তেওঁলোকে নাগালেণ্ড মেঘালয়ত আৰু অসমত এই তিনিটা ষ্টেটত প্ৰাইমেৰিলি কাম কৰিছে চ' তেওঁলোকৰ নাগালেণ্ডৰ এটা এণ্টাৰপ্ৰাইজে হ'ল চিজামি এণ্টাৰপ্ৰাইজ বুলি চ' তেওঁলোকো খুব ধুনীয়া মানে কাম কৰে উইভিঙক লৈ চ' কেতিয়াবা সময় সুযোগ পালে প্লিজ চেক আউট দেয়াৰ ৱৰ্ক তেওঁলোকৰ অফিচটো আছে আমাৰ লেম্প ৰোডতে চ' বেচিকেলি আ ভেৰি কনচিয়াছ অৰ্গেনাইজেশ্যন আৰু য়েছ সেই কুৰ্তাটো অলপমান গ্ৰীণ আৰু ব্লুৰ মিক্স আছিলে অলপ টিল কালাৰটো যোনটো হয় অলপমান যিহেতু সি কিউ কৰিছে ন কালাৰ গ্ৰেডিংটোৰ কাৰণে অলপ তেনেকুৱা ধৰণৰ কাৰেক্ট আৰু ব্লেক কালাৰ এটা গালে আছিলে চ' আই লাভ ৱেৰিং চানেকি ৱেভছ প্ৰডাক্টছ তো আপোনাক মই যিমানবাৰ দেখোঁ খুব ভাইব্ৰেণ্ট কালাৰ পিন্ধে মানে আজি অলপ বেলেগ পিন্ধি আছে তো মানে অলপ অলপ দেখোঁ আৰু কেতিয়াবা কেতিয়াবা মানে যেতিয়া মই আপোনাক লগ পাওঁ ইউ অলৱেজ ৱেৰ ভাইব্ৰেণ্ট কালাৰ মেইনলি মই গ্ৰীণ হাবতে আপোনাক লগ পাওঁ তো আপোনাৰ মানে ফেভৰেট কালাৰ কোনটো হয় Wow, I never knew I wear vibrant things, but yeah, I think it's a new thing in my life, maybe. Man, vibrant color pinta because good observation, yeah. More the favorite color kobo lage so my favorite color is always black, grey, and blue. Okay. কিন্তু হয় lately অলপমান চাগে vibrant color পিন্ধিছোঁ মোৰো অলপ অনুভৱ হৈছে but usually I prefer wearing black কাৰণ কি ব্লেকটো চবৰ লগত গুচি যায় আৰামছে বেছি চিন্তা কৰিব নালাগে আৰু ব্লু মোৰ বৰ ভাল লগা এটা কালাৰ চ' মোৰ ব্লু কালাৰটো বহুত আছে কেতিয়াবা মায়ে কয় যে ইমান নীলা কিয় কিনো I don't know why but yeah blue is definitely a color very close to my heart yeah তো আপোনাৰতো মই গানো শুনিছোঁ বটল ৰকেটছৰ thank you তো এতিয়া যোনটো আমি এই এপিছডটোৰ কথা পাতি আছোঁ তাতে এটা গান আছিলে হৰা পাতে পাতে ফাগুন নামে যোনটো এটা পুৰণা গান গীত হয় আপুনি সেইটো মোক অকণমান গাই শুনাব নেকি মোৰ এইটো শুনিব মন গৈছে আপোনাৰ সেই গানটো শুনিব মন গৈছে নে বেলেগো শুনিম আৰু আছে মোৰ ফেভৰেট ছংছ আচ্ছা বৰ ধুনীয়া গান কিন্তু ন সেইটো তুমি সেই ৰিলটোতে শুনিলো বাৰু না কাৰণ মোৰো মানে শব্দৰ ইফাল ইফাল হ'ব পাৰে আৰু ইমান ধুনীয়া গান এটা ন তাৰ বাহিৰে বেলেগ কিবা অনুৰোধ থাকিলে ক'ব পাৰা চেষ্টা কৰিম মই যেটো বটল ৰকেটছৰ ইমান দিনৰ পৰা শুনি আহিছোঁ তাৰে দুটামান মোৰ ফেভৰেট গান আছে তো বুকুতে গানটো মই খুব বেছি ভাল পাওঁ তো বুকুতে গানটো আমাৰো বৰ প্ৰিয় গান বুকুতে এগেইন বুকুতে আৰু এটা ষ্টৰি আছে কাৰণ বুকুতে গানটোৰ কমপ্লিশ্যন হৈছিলে আমিষৰ ছেটত চ' মই যিহেতু ৰুম শ্বেয়াৰ কৰি আছিলোঁ আমাৰ ইলিয়াছ দাৰ চৰিত্ৰটো যিজনে কৰিছে সাগৰ সৌৰভ দা চ' তেখেতজন খুব ভাল গীতিকাৰো তেখেতে ৰূপম দা আৰু নৰ্থ ইষ্ট ব্ৰিজৰ কাৰণেও বৰ ভাল ভাল গান লিখিছে জয়দাৰ কাৰণেও লিখিছে ইফ আই এম নট ৰং চ' যিহেতু তেওঁৰ লগতে মোক ৰখা হৈছিলে সেই সময়ত আৰু বুকুতে আমাৰ থটটো কি হৈছে বুকুতে গানটোক লৈ বহুত দিনৰ পৰা ভাবি আছিলোঁ যে কেনেকৈ আমি লিৰিকেলি গানটোক আগবঢ়াওঁ চামহ কিবা এটা পইণ্টত আমি ষ্টাক হৈ গৈছিলোঁ ইনিচিয়েল প্লাগিনছখিনি আমাৰ খুবেই মৰমৰ বন্ধু ৰিয়াজ আহমেদ আমি একেলগে স্কুলত পঢ়া আৰু আমাৰ বেণ্ডটোৰ আৰম্ভণিত হি ইজ এ ভেৰি ক্ৰুচিয়েল পাৰ্ট চ' আমি চামহাও গানটোক মানে শব্দেৰে মানে গঢ় ল'ব পৰা নাছিলোঁ আমি যিটো বস্তু অলপমান সেই তাতে এগেইন অলপমান স্পিৰিচুৱেলিটিৰ কথাও আছিলে অলপমান চেল্ফ ৰিয়েলাইজেশ্যনৰ কথাও আছিলে ইয়েট তাতে প্ৰেমৰো কিছু ট্ৰেচেছ আছিলে ফৰ চিয়'ৰ বিকজ এগেইন লাভ ইউনিয়ন ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ স্পিৰিচুৱেলিটি আই ফিল চ' তেতিয়া যেতিয়া দাদাক লগ পালোঁ দাদাক ক'লোঁ দাদা এনেকৈ এটা গান আছে কি কৰা যায় যদিও আমি সেই সময়ত নিজকে মই চেষ্টা কৰিছিলোঁ অকণমান যিমানখিনি পাৰোঁ বেলেগ বস্তুত এংগেজ নোহোৱাকৈ বাট এদিন কি হ'ল আমি হোষ্টেলত মাতিয়ে দিলোঁ কাৰণ কি দাদাৰ লগতো বিভিন্ন বিকজ দাদাও বহুত বস্তুতে দাদাৰ দক্ষতা আছে
চিনেমাৰ পৰা আদি কৰি চ' আমি কথাই কথাই পাতিলোঁ যে দাদা কেনেকৈ গানটো কি কৰিব পাৰে এনেকুৱা থট এটা আছিলে চ' এদিন আমি RCCত আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি RCC 1 নে RCC 2ত আছিলোঁ শ্বুটটো আমাৰ হৈছিলে বাৰু 80ত হৈছিলে 88ত হৈছিলে নেকি কিন্তু আমি আমাৰ থকা ব্যৱস্থাটো হৈছিলে RCC 2ত চাগে ত' তাতে মাতি দিলোঁ বেণ্ডক আৰু তেনেকৈ সৃষ্টি হ'ল বুকুতে চ' কেনে ছং ভেৰি ক্ল'জ টু আৱাৰ হাৰ্ট মই মানে প্ৰথম আপোনাৰ এইটো গানেই শুনিছিলোঁ বুকুতে ন বৰ ভাল লগা গান মানে আমাৰো ভাল লাগে আই থিংক কুডোজ টু এভৰিৱান ইনভলভ ৰতন আমাৰ যোনে ভায়লিন বজাইছোঁ আমাৰ এৰেঞ্জমেণ্টছৰ বহুতখিনি বস্তু সিয়ে চায় মৃণাল বেছ সেইটো সময়ত আমাৰ লগত কীবৰ্ড য'ত আছিলে আৰবিন মাৰ্বেনিয়াং চ' সিও বহুত ইণ্টাৰেষ্টিং থটছ এড কৰিছে নীলৰ্ণৱ আমাৰ ড্ৰামাৰ চ' এটা খুব আৰু চামহাও মোৰ লাগে যে সেই সময়টোত আই থিংক এজ এ বেণ্ড বটল ৰকেটছ ইণ্ডিয়া আমাৰ এনাৰ্জি ৱাজ এট ইটছ বেষ্ট ফৰ্ম কাৰণ কি সেই সময় সাপেক্ষে আমাৰো এনাৰ্জি আমাৰ জীৱনটো ইভলভ হয় ন চ' আমাৰ নিডছ এগেইন ৱান্স ৰিকুৱাৰমেণ্টছো সলনি হয় আমাৰ প্ৰায়ৰিটিজখিনি সলনি হয় বাট সেই সময়ত আমাৰ চাগে মই ৰাহি যোৰাত খুব এটা বিশ্বাস নকৰোঁ বাট আই ডেফিনেটলি বিলিভ ইন ইউনিভাৰ্ছ চাগে ইউনিভাৰ্ছো চাগে আমাৰ এনাৰ্জিখিনিক বৰ ধুনীয়াকৈ সেই পইণ্টটোত তাৰমানে এলাইন কৰিছিলে বুকুতে শিকলিৰে পাকে দাদা বৰ ভাল লিখিছে দেই ন অকণমান গাই দিয়ক মই বেয়া নাপাওঁ বুকুতে শিকলিৰে পাক মেৰিয়াই আপোনৰে বাতাহি কোনে খুলি দিলে পদূলিৰ সিপাৰে ৰৈ থকা ফাগুনে আহি আজি মোক ক'ব খোজে গানে গানে But it's a very intimate song আৰু দাদাই মানে সেই ইণ্টিমেচিটো মানে গেন এইকাৰণে কোৱা নাই যিহেতু মই বেণ্ডটোৰ এজন সদস্য বা যিহেতু মই এনেধৰণৰ গান এটাৰ লগত নিজকে জড়িত কৰাৰ সুযোগ পাইছোঁ বাট এতিয়া যেতিয়া গাই আছিলোঁ জাষ্ট থিংকিং যে ইমান মৰম লগাকৈ ইণ্টিমেচিৰ কথাখিনি কৈছে কানে কানে সেই কৈছে আৰু চামহাও সুৰটোও ইমেজিন কৰি লৈছোঁ মানে it's beautiful not because I'm a part of it but again that's okay but yeah something I feel really good and humbled about সঁচাকৈ মোৰ নিজে আজি বৰ ভাল লাগি আছে গানটোৰ কথা কৈ I feel so grounded যে আমি সকলোৱে মিলি I don't know what other feels about it but at least নিজাবগীয়াকৈ মই যদি নিজৰ পাৰ্চনেলি সোধোঁ I feel very good about this song very calm about this song yeah it's a nice work যিহেতু আমি এটা মিউজিকৰ কথা পাতি আছোঁ আপোনাৰ মিউজিকেল জাৰ্নিটো কেনেকৈ ষ্টাৰ্ট হ'ল because you're very versatile মইতো জনতে গুচি গৈছোঁ এতিয়া বুকুতে thanks to you wow yeah আজি গৈ মাক ক'বাৰ শুনিম ৰ'বা ইয়াৰ পৰা ঘৰলৈ উভতাৰ সময় লেটলি মই হেডফোনছ বহুত কম ইউজ কৰি আছোঁ বাট আই ডেফিনেটলি উইল চেক ইট আউট চ' কি কৈ আছিলা আপোনাৰ মিউজিকেল জাৰ্নিটো কেনেকৈ ষ্টাৰ্ট হ'ল মিউজিকেল জাৰ্নি পৰিৱেশ এটা আছিলে ঘৰত আমাৰ জেঠাও গোৱালপাৰীয়া লোকগীত গাইছিলে আমাৰ বাইদেউসকলো গান গায় দাদাও গান খুব শুনিছিলে মই দেউতাক কোনোদিনো গান গোৱা শুনা নাই যদিও তেওঁৰ কিন্তু গানৰ নলেজ খুব ভাল এই গানটো কোনে লিখিছে কাৰ মিউজিক চ' চামহাও আৰু আমাৰ আবু আৰু আইতা ইনফেক্ট মই আৰু এটা কথা ক'ব বিচাৰিম যে মই অসমীয়া ক'বলৈ বহুত দেৰিকৈ শিকিছোঁ কাৰণ কি মোৰ জন্ম যিহেতু গৌৰীপুৰত চ' আমাৰ ঘৰত যিটো কথাত আমি বেচিকেলি সচৰাচৰ কথা পাতোঁ সেইটো হ'ল আমাৰ গোৱালপাৰীয়া দেশী ভাষাত কথা পাতোঁ যদিও মা গোলাঘাটৰ ইণ্টাৰেষ্টিংলি মাৰ লগত মই অসমীয়াত বহুত পিছতহে কথা পাতিছোঁ চ' আমাৰ ঘৰত বেচিকেলি দেশী ভাষাত কথা পাতোঁ আৰু চামহাও কিয় নাজানো মই দেউতাৰ লগত বঙালীত কথা পাতোঁ চ' কি হ'ল যে অসমীয়া ভাষাটো যিহেতু শিকাত মোৰ সময় লাগিল চ' আইতাক যেতিয়া লগ কৰিবলৈ আহোঁ তেতিয়া আইতাই দেশী ভাষা ক'ব নোৱাৰে
মানে গোলাঘাটৰ আইতা চ' আইতাই দেশী ক'ব নোৱাৰে, এতিয়া মই অসমীয়া ক'ব নোৱাৰোঁ, চ' আমি কেনেকৈ কমিউনিকেট কৰিম? চ' আমাৰ কাৰণে কমিউনিকেটৰ মাধ্যমটো আছিলে মিউজিক। চ' আইতাৰ টেপ ৰেকৰ্ডাৰ আছিলে, একদম পুৰণা, একদম অলমষ্ট ভাঙি যোৱা নিচিনাই হৈ গৈছে। চ' এই টেপ ৰেকৰ্ডত কিছুমান গান বজায়, এনেকুৱা কৰে, আৰু আইতাই খুব তামোল খুন্দিছিলে, সেই টেপ ৰেকৰ্ড আচলতে তামোল খুন্দি থাকে। চ' আমাৰ কমিউনিকেশ্যনটো তেনেকেই হ'ল। চ' চামহাও চাগে ইউনিভাৰ্চো বিচাৰিছিলে নে, ছাবকনচিয়াছলি মানে মিউজিকটো মানে মোৰ মাইণ্ডত ফিড ইন হৈয়ে আছিলে। চ' যদি মোৰ কমিউনিকেশ্যনটোৱে মিউজিক হয়, তেন্তে চামহাও মিউজিক বিকেম এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ মাই হোল, কি ক'ম আৰু, জীৱন। কাৰণ কি মই কাৰোবাৰ লগত কথা পাতিবলৈ মানে মোক মিউজিক ব্যৱহাৰ কৰিব লগা হৈ আছে। চ' মিউজিক জীৱনত এটা খুব গুৰুত্বপূৰ্ণ অংশ আছিলে আগৰ পৰাই, সৰুৰে পৰা। বাট চামহাও আই অলছ' ফিল ডেট আই হেভ বিন এ ভেৰি ইণ্ট্ৰভাৰ্ট চাইল্ড। অকমান লাগে বাৰু অলপ shy. Yeah, so it is very difficult for me to sing on stage. বহুত বছৰলৈকে মানে মোৰ কাৰণেতো বহুত কষ্টকৰ আছিলে যে কোনোবাই আহিলে গাবলৈ দিলে। এতিয়াও মোৰ বহুতে মানে কয় এটা গান গাই দেচোন, চ' মই ঘপককৈ নিজকে ৰেডি কৰিবলৈ মোৰ অলপমান সময় লাগে সেই গোটেই কিটোৰ কাৰণে। বাট মিউজিকক প্ৰফেচনেলি বা মিউজিক লৈ এতিয়া যেনেকৈ ধৰক হোৱাট এভাৰ ৱে আগবাঢ়ি আছোঁ, সেই বিশ্বাসটো আঁৰত মই ভাবোঁ যে মোৰ স্কুল KV খানাপাৰাৰ খুব ডাঙৰ অৰিহণা আছে। আৰু তাৰে মাজত মই ক'ব লাগিব মোৰ বন্ধুখিনি, যিসকলে সেইটো সময়ত মোক এক্সপ'জ কৰিলে বিভিন্ন ধৰণৰ গানত। দাদাইও ডেফিনেটলি বহুত, এতিয়াৰ সময়তো দাদাই বহুত ছাপৰ্ট কৰে মিউজিক লৈ আগবঢ়াত। বাট সেই সময়ত সেই মিউজিকৰ প্ৰতি সেই বিশ্বাসটো আনিলে আমাৰ ইংলিছ মেম ৰীনা গগৈ মেডাম, কাকুলি মেম আমাৰ লাইব্ৰেৰী মেম, আৰু আমাৰ মিউজিক টিচাৰ, আৰু লগতে পিছলৈ ক্লাছ 11-12ত আমাৰ একাউণ্টেঞ্চি টিচাৰো আমাক বহুত ছাপৰ্ট কৰিছিলে। আৰু মোৰ বন্ধু শ্যাম, তাৰ লগতে প্ৰথম গান লিখা বা গান যে বনাবও পাৰি সেই বিশ্বাসটো আনা। সেইটো সময়ত তাৰপিছত আমি এটা বেণ্ডো ফৰ্ম কৰিলোঁ স্কুলতে, ফেডাৰ্ছ বুলি। মষ্টলি আমাৰ স্কুলৰে বন্ধুসকল আছিলে, সীমান্ত আছিলে, কুলজিত আছিলে, পিছলৈ কৌশিকো আহিলে, আমাৰ জুনিয়ৰ্ছ আছিলে ৰণ আৰু ছানী, দেৱশ্ৰী মহন্ত। চ' সেই বিশ্বাসটো আই মাষ্ট চে KV খানাপাৰা, মই KV কেন্দ্ৰীয় বিদ্যালয় খানাপাৰাত পঢ়া। চ' সেই তাতে থাকোঁতেহে মানে মোৰ সেই বিশ্বাসটো আহিল যে মিউজিক লৈ কিবা এটা কৰিব পাৰিম বা মিউজিক লৈ সপোন চাব পাৰিম। চ' সেইটো তেনেকৈহে আহিল। মিউজিকৰ যাত্ৰাটো ট্ৰুলি আৰম্ভ হ'ল আই উড চে ক্লাছ 9 মানৰ পৰা। তাৰ আগলৈকে যদিও গান চান ঘৰত চলি থাকে, গান চান শিকোঁ, এটা সেইটো সময়ত আমাৰ খুব কম্পিটিশ্যনৰো এটা কালচাৰ আছিলে গুৱাহাটীত। চ' তেতিয়া আমি বিভিন্ন ধৰণৰ কম্পিটিশ্যন জইন কৰোঁ। এটা খুব ইম্পৰ্টেণ্ট কম্পিটিশ্যন আছিলে RD বৰ্মনৰ এটা ইয়াতে ফেন ক্লাব আছে, মলয় সূত্ৰধৰ দা, তেওঁ কিছু বন্ধুৱে মিলি গঢ় লোৱা। চ' তাতে ইনফেক্ট মই প্ৰথমবাৰত লগ পাইছিলোঁ দীপলিনা, ঋত্ৰিষা, সত্যসন্ধা বা ৰূপম দাকো ইনফেক্ট তাতেই প্ৰথম লগ পোৱা। চ' এটা খুব ইণ্টাৰেষ্টিং স্পেচ য'ত বৰ ভাল মিউজিচিয়ান গোট খাইছিলে, RD বৰ্মন ফেন ক্লাব। চ' তাতেও থকা সময়ত মানে মিউজিকেল গ্ৰ'থত খুব সহায় কৰিছিলে। পিছলৈ মই লিপিকা দেৱী মেডাম, যিয়ে মোক গান শিকাইছে, আৰু তাৰ পাছত গ্ৰেজুৱেশ্যনৰ পাছত মই গীটাৰ শিকিছিলোঁ তপন ফুকন ছাৰৰ পৰা। চ' বাকী কেইজনে যদি মোক মিউজিকৰ বেচিকখিনি শিকাইছে, তপন ছাৰে আই ফিল যে মিউজিক কেন অলছ' বি এ গ্ৰেট মিডিয়াম টু ইয়ৰ স্পিৰিচুৱেল জাৰ্ণি। চ' সেই বস্তুটো ৰিয়েলাইজ কৰাৰ আঁৰত মই ভাবোঁ তপন ছাৰে বহুত সহায় কৰিছে। কাৰণ কি অনেষ্টলি ক'বলৈ গ'লে মই তেওঁৰ গীটাৰ ক্লাছ কৰিব গৈছিলোঁ যদিও, আৰু হাউ মিউজিক কেন বি এ গ্ৰেট টুল টু টেল ষ্টৰিজ, ষ্টৰি টেলিঙৰো যে এটা মাধ্যম, ইমান ষ্ট্ৰং মাধ্যম, সেই বস্তুটো ৰিয়েলাইজ কৰাৰ আঁৰত মই ভাবোঁ তপন ছাৰৰ বহুত অৰিহণা আছে। আৰু আপুনি যিটো ক'লে যে আপোনাৰ অন ষ্টেজ পাৰফৰ্মেঞ্চক লৈ কিনে অকণমান ভয় আছিলে, তো কেতিয়াবা এনেকুৱা মমেণ্ট আছেনে য'ত আপুনি সঁচাকৈ বহুত ভয় কৰিলে, মানে পাৰফৰ্মেঞ্চটোত বহুত হেম্পাৰ হ'ল? পাৰফৰ্মেঞ্চ হেম্পাৰ হ'ল মানে মই সৰু থাকোঁতে মায়ে মোক সত্ৰীয়া নৃত্য শিকাইছিলে। আপুনি সত্ৰীয়া নৃত্য জানে? মানে শিকাইছিলে, মই শিকিলোঁ বাৰু অলপ।
কিন্তু আমাৰ পৰীক্ষাৰ মানে চিষ্টেমটো এনেকুৱা আছিলে যে গোটেই পাব্লিকলি মানে পাৰফৰ্ম কৰিব লাগে হা কি ক'বা আৰু মানে গোটেই ক'বলৈ গ'লে আমাৰ গৌৰীপুৰ আছিলোঁ গৌৰীপুৰ অলমষ্ট আধা মানুহ আহে এটা হলত আৰু তাতে মানে ইউ হেভ টু পাৰফৰ্ম দেটছ হাউ ইউ হেভ টু গিভ ইউৰ এক্সামছ মানে এগাল মানুহৰ মুখত থিয় হৈ থাকিব চ' তেতিয়া মানে সেইটো মোৰ প্ৰথম নাৰ্ভাছ ব্ৰেকডাউন আছিলে মানে পাৰফৰ্মেঞ্চক লৈ ইনফেক্ট সেইটো কাৰণে চাগে মই বহুত বছৰলৈকে তেনেকুৱা একো ষ্টেজ প্ৰগ্ৰাম কৰাও নাই চ' সেইটো চাগে ক্লাছ 2 মানত আছিলোঁ নেকি ক্লাছ 3ত মই ইয়াতে আহিলোঁ ক্লাছ 2 চ' সেই বছৰ মানে মই আমাৰ ষ্টেজত উঠিব লাগে আৰু পাৰফৰ্ম কৰিব লাগে মই ছাৰক কৈছোঁ ছাৰ মোক বেয়া নাপাব মই এনেকৈ নোৱাৰিম চ' মই সেইটো পৰীক্ষাই নিদিলোঁ পাছ কৰিলে নাই নকৰিলোঁ ক'ত পাছ কৰিবা তাৰপিছত মই সেইকাৰণে ডেন্স কৰাই নাই বহুত বছৰলৈকে ডেন্স কৰা নাই আৰু পিছত যেতিয়া কেভিত অহাৰ পাছত ডেন্স কৰি দেখিলোঁ মই ডেন্স কৰিলেই কিবা এটা খেলি মেলি হয় মোৰ এতিয়াও মনত আছে মই যে ক্লাছ 6 নে 7ত আছিলোঁ আমাৰ কিবা ঢলিতা আৰু ঢোল বাজে যে গানটো আছে ন চ' সেইটো গান আমাৰ কিবা দাণ্ডিয়া কৰিব বুলি ক'লে আমাৰ স্কুলৰ ষ্টুডেণ্টছখিনি চ' সেই দাণ্ডিয়া কৰোঁতে কি হ'ল মই নাচাতো নাছিলোঁ বাট আমাৰ সেই ঘাগৰা চাগৰা পিন্ধি নাচেতো চ' মোৰ ভৰিৰ বুঢ়া আঙুলিটোৰ চাগে নখটো অকণমান দীঘল আছিলে চ' এজনী আমাৰ তাইৰ ঘাগৰাই কাটি গ'ল মোৰ নাচোতে তাৰপাছত ক্লাছ 11ত কি হ'ল ক্লাছ 11ত আমাৰ এই নেশ্যনেল গেমছ হৈছিলে চ' নেশ্যনেল গেমছৰ সময়ত আমাক ক'লে এটা ভুৰতাল নৃত্য পাৰফৰ্ম কৰিবলৈ চ' ভুৰতাল নৃত্য পাৰফৰ্ম কৰোঁতেও কি হ'ল মই কৰাটো কৰিবলৈ গ'লোঁ যিদিনা পাৰফৰ্মেঞ্চ আছিলে মোৰ আগত যিজন আছিলে তেওঁৰ ধুতিত মোৰ ভৰি ফচি গ'ল তেওঁ পৰি গ'ল আমি পাৰফৰ্ম কৰি থাকোঁতে চ' দেন আই ৰিয়েলাইজ যে ডেন্সিং ইজ ডেফিনেটলি বেয়া চাইন দি আছে মানে মই একদম কৰাটো উচিত নহয় চ' সেইকাৰণে চামহাও মই নিজকে একদম ডিছঅৰিয়েণ্ট কৰি পেলালোঁ ডিছএংগেজ কৰি পেলালোঁ দেন ডেন্সিঙৰ পৰা বাট চামহাও য়েছ ছিংগিংটো থাকি গ'ল আৰু ষ্টেজ डर गला तो सबका सूखता है ना जब आप स्टेज के और यू सी a lot of audience but lately আগতেতো বাৰু again I feel that with practice and somehow যেতিয়া এটা সিংকত থাকা যায় ন মানে যেহেতু again আৰু সেইকাৰণে মই চাগে বেছি বেণ্ড পাৰফৰ্মেঞ্চ বেছি ভাল পাওঁ rather than promoting myself কাৰণ কি বেণ্ডত I feel it's not just you who gets on stage you are there with your in a way soulmates সেই একেলগে যেতিয়া আমি সেই যাওঁ তো সেই এনাৰ্জিটো এটা বেলেগ থাকে and you just transport so সেইটো ক্ষেত্ৰত I feel যে I feel যে ষ্টেজৰ সেই বস্তুটো উঠাৰ পাছত যেতিয়া মানে যদি ইউ আৰ ইন চিংক ন সেই পইণ্টত ইট হাৰ্ডলি মেটাৰ্ছ কোন আগত আছে পিছত আছে বিকজ ইউ আৰ অলৰেডি ইন চিংক ইউ আৰ ইন আ এনাৰ্জি বলৰ মাজত এটা আছে আৰু সেইটোত খালি তুমি এক্সপ্ৰেছ কৰিব লাগে নিজকে চ' সেইটো সময়ত আজিকালি টাচত সেই বস্তুটো অনুভৱ নহয় আৰু এটা কথা লেটলি মই শিকিবলৈ পাৰোঁ বা অলপমান আয়ত্ব কৰিবলৈ চেষ্টা কৰিও আছোঁ সেইটো হ'ল কিছু লাষ্ট ডে আই হেড এন অপৰচুনিটি টু ৱৰ্ক উইথ আদিল দা ইন এ ফিল্ম যদিও আমি উই হেভেন শ্বেয়াৰ্ড স্ক্ৰীণ টুগেডাৰ বাট শ্বুটিঙৰ পাছত ধৰা আমি বহুত দেৰি কথা পাতিছোঁ থেংকছ টু হি ইজ ছাচ এ হাম্বল পাৰ্চন টু শ্বেয়াৰ এজ ৱেল চ' তেওঁ এটা কথা কৈছিলে দ্য হোল আইডিয়া অফ বিং লাইট চ' কেতিয়াবা আমি জীৱনত বহুত ধৰণৰ বেগেজ কেৰি কৰোঁ ন চ' ইফ মই ষ্টেজত উঠাৰ সময়ত বা কিবা এটা পাৰফৰ্মেঞ্চৰ আগত যদি মই বহুত বেগেজ লৈ যদি যাওঁ তে ডেফিনেটলি দেট উইল হেম্পাৰ চ' সেই যদি মই সেই তাৰপিছত এটা বেগেজ যদি সেই ফিয়াৰ হয় ষ্ট্ৰেছ হয় চ' তেন্তে সেইটো মোৰ পাৰফৰ্মেঞ্চত হেম্পাৰ কৰিবই এনি ফৰ্ম অফ পাৰফৰ্মেঞ্চত চ' আই থিংক দ্য হোল আইডিয়া ইজ হাউ কেন আই মেক মাই চেল্ফ লাইট চ' তেওঁ কৈছিলে ৱেন ইউ আৰ লাইট ইউ একচুৱেলি বিকাম লাইট So how beautiful is English as a language. The light শব্দটো is also the light and also being light. So সেই বস্তুটোৱে মোক বৰ so I will carry this thought thanks to Adil da for sharing such an insightful thought that this is something that I'll carry it for a long time with me. And I'm still carrying it. Maybe as you interview আগত এবাৰ মই নিজক চাগে কৈছোঁ যে let's be light. Once you are light, everything becomes very easy to maneuver.
মোকো অলপ লাইট ফিল কৰাই দিলে বাৰু বিকজ মই অলপ ভয় খাই আছিলোঁ তো এইটো কাৰণে তো যোনটো আপুনি লাজ কৰিয়া বুলি কৈছে বা অকণমান ইণ্ট্ৰভাৰ্ট আছিলে তো যেতিয়া ইমান ডাঙৰ ডাঙৰ কেমেৰাৰ আগত আপুনি যেতিয়া আমিষৰ যোনটো চিনেমাখনৰ চৰিত্ৰটো আপুনি কৰিছিলে তেতিয়াও ভয় লগা নাছিলে নেকি এগেইন মই আমিষৰ ক্ষেত্ৰত ক'ম যে আই ৱাজ ব্লেছড যে ইমান ভাল এটা টীম জড়িত হৈ আছিলে আৰু আমাৰ ট্ৰেইনিং পিৰিয়ডটো আছিলে অলমষ্ট 20 দিনমানৰ চ' সেই ট্ৰেইনিং পিৰিয়ডত বেছিভাগ মানুহে এংগেজ হৈ আছিলে ইনক্লুডিং দ্য DOP চ' কেমেৰাৰ আঁৰত থকা মানুহজনো যদি আপোনাৰ লগত ক্ল'জলি এংগেজ হৈ আছে সেই ট্ৰেন্সফৰ্মেশ্যনৰ প্ৰচেছটোত চ' দেন যেতিয়া আমি সেই পইণ্টটোত যাওঁ যেতিয়া আপোনাক খালি ৰেকৰ্ড বাটনটো প্ৰেছ কৰিব লাগে তেতিয়া বহুতখিনি বস্তু বহুত সহজ হৈ যায় আৰু মই এগেইন ক্ৰেডিট দিম আমাৰ যিমানখিনি কো এক্টাৰ্ছ আছিলে লিমা বা নিতালী বা তাৰপিছত সমৰ দা যাৰ যিসকলৰ লগত মই সৌৰভ দাৰ লগততো বাৰু মই আছিলোঁৱে উই ৱাৰ ষ্টেয়িং টুগেডাৰ চ' তেনেধৰণৰ এটা স্পেচ যেতিয়া শ্বেয়াৰ কৰা যায় তো বহুতখিনি বস্তু সহজ হৈ যায় এগেইন আমাৰ গুৰুমা আছিলে মই তেখেতক এতিয়া মা বুলিয়ে মাতো সেই হ'ল আমাৰ সীমা বিশ্বাস মেম চ' তেখেতে আমাক ট্ৰেইনিং দিছিলে তেওঁৰ লগত আছিলে দৌলত ৱেদ ছাৰ চ' তেওঁলোকো সেই ট্ৰেইনিং বা ৰোনাল্ড হুছেইন চ' ৰোনাল্ড চ' এওঁলোকে আমাক মই ভাবোঁ যে বৰ ট্ৰেইনিং পিৰিয়ডটোতো বৰ ভালকৈ ট্ৰেইন কৰিছিলে কিছু ক্ষেত্ৰত মোৰ অসুবিধা হৈছিলে ডেফিনেটলি মই এতিয়াও কওঁ যে নৱৰসৰ গোটেই বস্তুখিনিৰ লগত নিজকে এলাইন কৰোঁতে ইট টুক মি চাম টাইম বাট সেই আৰু এটা ছেফ স্পেচ এটা ক্ৰিয়েট কৰাত বহুত সহায় কৰিছিলে চ' সেইটো কাৰণে কেমেৰা যদিও আছিলে আই ফিল ডেট সেই সময়ত সেই নাৰ্ভাছনেছটো সিমান অনুভৱ হোৱা নাছিলে প্লাছ আৰু এটা ক্ষেত্ৰত মোৰ কি সহায় হৈছিলে যে ভাস্কৰ দা অলছ' ৰিয়েলাইজ ডেট আই এম এ মিউজিক পাৰ্চন হয় ন চ' তেওঁ দেখিলে যে কিছুমান বস্তুত ইয়াক মিউজিকেলি এংগেজ কৰালে চাগে ভাল হ'ব চ' তেওঁ মানে কিছুমান তেনেধৰণৰ মেকানিজম ওলাই লৈছিলে যে তেওঁ যেনেধৰণৰ বস্তু বিচাৰিছিলে সেইমতে মোক কিছুমান তেওঁ মিউজিকৰ লগত এংগেজ কৰিব বিচাৰে যাৰ ফলত মোৰ কাৰণে বস্তুটো কাৰণ কি চবৰে নিজৰ এট দ্য এণ্ড অফ দ্য ডে আই থিংক এভৰি আৰ্ট হেজ ইটছ অ'ন ৱে অফ কানেকশ্যন মানে চবৰে নিজৰ কিছুমান প্ৰচেছ থাকিব চাহে মিউজিকে হৈ যাওক বা এক্টিঙে হৈ যাওক সেইটো এটা লেট ৰিয়েলাইজেশ্যন যে যদি কিছু থিয়ৰিষ্টে এনেকৈ বস্তুটো ওলাইছে সেই বস্তুটোক তেনেকৈ এংগেজ কৰিলে ডেফিনেটলি কিবা এটা বস্তু ওলাই আহিব তাৰ আউটপুট বাট সেই প্ৰচেছটোৰ লগত মই ট্ৰুলি কানেক্ট কৰিছোঁ ন সেইটো বহুত ইম্পৰ্টেণ্ট হয় নহ'লে কেতিয়াবা কি হ'ব যে সেই প্ৰচেছটো মই দেখিছোঁ বহুত মানুহে ফ'ল' কৰিব যাওঁতে বস্তুবোৰ মেকানিকেল কৰি দিয়ে চ' এট দ্য এণ্ড অফ দ্য ডে এগেইন লাইক বুদ্ধা ছেড that you have to find your own light. So even in your craft, you have to find your own way of connecting and then delivering. So মোৰ কাৰণে চাগে তেওঁ ৰিয়েলাইজ কৰিলে যে ইয়াক যদি মিউজিকৰ থ্ৰুৱেদি কিবা এটা বুজোৱা যায় সি চাগে বেছি বুজিব ৰেডাৰ দেন তাক ৰিয়েলাইজ কৰা যে তুমি এনেকুৱা এটা চিটুৱেশ্যন ভাবা যদি এনেকুৱা হৈছিলে তেনেকুৱা হোৱাৰ ফলত যিটো তোমাৰ অনুভৱ হৈছিলে সেই বস্তুটোক ইয়াতে এক্সপ্ৰেছ কৰা চ' দেট ইজ অলছ' ৱে টু এক্সপ্ৰেছ বাট মে বি ফৰ মি ইটছ মিউজিক ত' সেইবোৰ কাৰণে কি হৈ গ'ল বস্তুটো অলপ সহজ হৈ গ'ল আমিষত আৰু লিমা বাই আমাৰ এটা ইণ্টাৰভিউত কৈছিলে যে আপুনি মানে ভেৰি চুইট আৰু হাম্বল আৰু মই আজিলৈকে যিমান লগ পাইছোঁ আপোনাৰ কথা যদি কেতিয়াবা ওলায় তেতিয়া তেওঁলোকে সদায় আপোনাৰ হাম্বল নেচাৰটোৰ কথাই কয় মানে তো কেনেকৈ ইমান শান্ত শিষ্ট কেনেকৈ মানে শান্ত শিষ্ট again really sweet of Lima but I must say that Lima also helped me a lot because she has also seen how Seema ma'am used to gruel us বৰ গ্ৰুলিং প্ৰচেছ আছিলে আমাৰ গোটেই এক্টিঙৰ ৱৰ্কশ্বপ কেইটা চ' মোৰ এতিয়াও মনত আছে মই কেতিয়াবা যেতিয়া বেছি হৈ যায় আমাৰ ইণ্টেন্স এক্টিংবোৰ মানে ৱৰ্কশ্বপত তেওঁ বাহিৰত লৈ যায় কয় যে একো নাই কাম ডাউন চ' ৰিয়েলি চুইট অফ হাৰ আৰু লেটলিও বহুতখিনি আমি ইণ্টাৰেষ্টিং কাম মত এংগেজ হৈ আছোঁ স্পেচিয়েলি আমাৰো কিছুমান পাৰ্চনেল প্ৰজেক্টছ লৈও আগবাঢ়ি আছে এনিৱে চ' হাউ হাম্বল ঘৰখনৰ ফালৰ পৰা আহিছে চাগে অকণমানতো ঘৰৰ পৰিৱেশ এটা আছে বাট আই অলছ' ফিল ডেট লাইক আই ছেড ন আৰম্ভণিতে যে নেচাৰ আমি ট্ৰুলি নেচাৰৰ লগত যদি নিজকে কানেক্ট কৰিছোঁ আৰু বিশ্বাস কৰিছোঁ যে নেচাৰ চ' চি ইটছ
So I think সেইটো পইণ্টটো আপুনি গ্ৰাউণ্ডেড ফিল কৰে বিকজ নেচাৰ ইজ চ' মেগনাম অপাছ ন চ' তাৰে আঁৰত আমিনো কি আমি জাষ্ট ধূলিকণাৰ নিচিনা চ' সেই ধূলিকণাটোক লৈনো মই কি প্ৰাউড ফিল কৰিম হয় নহয় চ' আই থিংক সেই নেচাৰৰ সেই বস্তুটো সেই হাম্বলনেছটো সেই গ্ৰাউণ্ডেডনেছটোৱে আপোনাক ফিল কৰে যদি আপুনি নেচাৰৰ লগত প্ৰপাৰলি কানেক্ট কৰিছে আৰু নিজৰ মাজৰ নেচাৰটোক ৰিয়েলাইজ কৰিছে আৰু I think শান্ত শিষ্ট yes at some point of time you have to, I mean I might be শান্ত শিষ্ট but yes যেতিয়া দৰকাৰ পৰে I also have to express myself and I do express myself এনেকুৱা নহয় যে মই সদায় শান্ত শিষ্ট হৈয়ে থাকোঁ খং উঠেনে আপোনাৰ definitely উঠিব চাগে মই যেতিয়া কথা কৈ আছিলোঁ ন the whole idea of how we have manipulated and exploited our own resources because of our own needs and wants so তেনেধৰণৰ ক্ষেত্ৰত বা তেনেধৰণৰ কথা দেখিলে ডেফিনেটলি খং উঠিবই so খং উঠে ডেফিনেটলি উঠে নুঠা নহয় আৰু আপোনাৰ মই দেখিছোঁ যে আপুনি যেতিয়া গান গায় মেইনলি মানে আপোনাক যদি গান গাবলৈ বুলি কয় তেতিয়া আপুনি জয়ন্ত হাজৰিকাৰ গানবিলাক মানে গায় আৰু যেনেকৈ আমি তেজপুৰত লাষ্ট টাইম যাওঁতে আপোনাৰ তোমাৰ মৰমে মোক মায়া মই ৰূপালী জোনাক এইবিলাক গান মই নিজেও পাৰ্চনেলি খুব বেছি ভাল পাওঁ তেখেতক তো এইটো হোৱাট ইজ দিছ লাভ ফৰ হিজ ছং মতলব I think anybody who loves listening to mellow music would fall in love with Jayanta Hazarika immediately. আৰু সেইটো এটা কানেকশ্যনটো আছে আৰু প্লাছ আই অলছ' ফিল কাৰণ কি চবৰে নিজৰ কিছুমান ফ্ৰিকুৱেঞ্চিৰ লগত কানেক্ট কৰে ন চবে এভৰি ওৱান হেজ দেয়াৰ অ'ন ফ্ৰিকুৱেঞ্চি আৰু সেই ফ্ৰিকুৱেঞ্চিটোৰ ভিত্তিতে আমি চবে কানেক্ট কৰোঁ বিভিন্ন ধৰণৰ বস্তু কিছুমানে মেটেলৰ লগত কানেক্ট কৰে দ্য হোল এংষ্ট দ্য হোল এগ্ৰেশ্যন আৰু চামহাও মানুহৰ সেয়া পাৰ্চনেল নেচাৰ বা পাৰ্চনেল এক্সপিৰিয়েঞ্চেছ অলছ' লিড ইউ টু চাৰ্টেন কাইণ্ড অফ ৱৰ্ক চ' মোৰ ক্ষেত্ৰতো মোৰ লাগে যে মে বি মোৰ ইনহেৰেণ্ট যিটো নেচাৰ ক'ৰৰ নেচাৰটোৱে চাগে মোক চামহাও কানেক্ট কৰে তেওঁৰ সংগীতৰ লগত তেওঁৰ যিটো শৈলী পৰিৱেশন বা উপস্থাপন কৰা গান এটিক বা তেওঁ যেনেকৈ বস্তুটোক এক্সপ্ৰেছো কৰে চ' আই চামহাও কানেক্ট উইথ ডেট আৰু সেইটো কাৰণে আৰু আই ফিল ডেট মোৰ তেওঁৰ গানবোৰ গায়ো বৰ ভাল লাগে সেইকাৰণে চ' আই ফিল সেইকাৰণে মায়া মই ৰূপালী জোনাক It's a beautiful song. মায়া মই ৰূপালী জোনাক ছায়া আপুনি গাওক এতিয়া জিৰ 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 জুৰিৰে পাৰ পামনে মই পামনে তোমাক বৰ ধুনীয়া লিখিছে নিৰ্মল ভূঞা বৰদলৈৰে লিৰিক্স আছিলে ন শব্দ আৰু তেওঁলোকৰ এই যুগলবন্দীটো ইমান ধুনীয়া আৰু শেষত মই এইটো ক'ব লাগিব যে লেটলি আচলতে মনীষা বৰ্মাৰ সান্নিধ্য পোৱাৰ এটা সুযোগ পালোঁ আৰু সেই সুযোগত এই গানবোৰৰ আঁৰৰ কিছুমান কাহিনী শুনিলেও ইমান ভাল লাগে ইনফেক্ট ময়ূক দা আমাৰ স্কুল ছিনিয়ৰ আছিলে কে বি খানাপাৰাৰ সেইটো প্ৰজেক্টটো জেতুলি পকা ইজ এ বিউটিফুল প্ৰজেক্ট অ' মাই গড ইমান বেছি এস্থেটিক চব বস্তু এস্থেটিক আজি আমি এটা হেৰি চাই আছিলোঁ ট্ৰানজিশ্যনটো ন তাতে এই জয়ন্ত হাজৰিকা ফটোকপি ওলাই তাৰপিছত ডাইৰেক্ট আপোনালৈ আহে তো ইমান ধুনীয়াকৈ মিলিলেতো আপোনাৰ লুকটো অলপ তাকে আৰু ইণ্টাৰেষ্টিংলি কি জানানে তাতে মই যিখিনি কাপোৰ পিন্ধিছোঁ সেয়া জয়ন্ত হাজৰিকাদেৱৰ নিজা কাপোৰ হয় চ' আই ৱাজ চ' মইতো বেলেগ জনতে গুচি গৈছোঁ যে মানে এইটো অলপ টু মাছ ন ইউ আৰ ৱেৰিং চ' সেইটোৱে অলপমান টু মাছ হৈ গ'ল মানে এণ্ড আই মাষ্ট চে কুডছ টু প্ৰাঞ্জল গোৱাৰী যি ভিডিঅ'টোক ডিৰেক্ট কৰিছে ৰামচৰণ যোনে ভিজুৱেলি বস্তুটোক ইণ্টাৰপ্ৰেট কৰিছে আৰু মানে সঁচাকৈ ক'ব লাগিব এটা খুব ধুনীয়া কাম হৈ ওলাইছে সংস্কৃতাও যে ভাবিছে কথাটোক যে তাই এই বস্তুটো আৰু তাই গাইছেও ইমান ধুনীয়াকৈ গানটো সঁচাকৈ এটা খুব ধুনীয়া কোলাবৰেশ্যন আৰু কুইন ইজ অলছ' চ' গুড ন অন স্ক্ৰীণ চ' মানে এগেইন মানে শেহতীয়া সময় যদি মোৰ এটা খুব ভাল লগা কোলাবৰেশ্যন বুলি ক'বলগীয়া হয় চ' ডেফিনেটলি জেতুলি পকা
আৰু সেই আৰু অলপমান সময়ো দিছে গোটেই বস্তুখিনিক লৈ আৰু প্ৰথম যেতিয়া আৰু আমি শ্বুট কৰিছোঁ মানে তেখেতৰ ঘৰতে চ' আই বিলিভ ইন এনাৰ্জি চ' মে বি সেই সময়ত গোটেই এনাৰ্জিটো প্ৰপাৰলি এলাইনড হৈ আছিলে সেইকাৰণে চাগে এস্থেটিক্সবোৰো তেনেকৈ ওলাই আহিছে একদম চ' নমিহঁতো বহুত কষ্ট কৰিছে নমি ৱাজ এছিষ্টিং দ্য শ্বুট চ' এটা খুব ভাল মানে যেতিয়া আমি এটা চিত আৰু সৎ মনেৰে যেতিয়া কিবা এটা বস্তু কৰোঁ আই থিংক গুড ইণ্টেনশ্যনছ অলৱেজ ৰিফ্লেক্ট কেতিয়াবা সেইটো চ' আজিকালিৰ সময়ত নাম্বাৰছত ৰিফ্লেক্ট নহ'বও পাৰে বাট যি মানুহে তাক ভাল নিষ্ঠাৰে চাব তেওঁ সঁচাই এইটোৰ লগত কানেক্ট কৰিব লাইক ইউ কানেক্টেড ন চ' আই ফিল দেট সেই কানেকশ্যনটো বেছি ইম্পৰ্টেণ্ট মোৰ মানে জয়ন্ত হাজৰিকাৰ ঘৰবিলাক খুব গানবিলাক মানে খুব ঘৰ অনুভৱ হয় আৰু ঘৰ সেইটো কাৰণে মোৰ ভাল লাগে অনুভৱ হয় আৰু মোৰ মায়ে সৰুৰ পৰাই মানে ৰেডিঅ'ত তেওঁৰ আৰু মোৰ মায়ে বহুত ভাল পায় মানে এটা কথা মোৰ মায়ে আপোনাক খুব ভাল পায় তো যেতিয়াই থেংক ইউ মোৰ প্ৰণাম দিবা তেখেতক তো যেতিয়াই মই কওঁ মোক মায়ে মানে আপোনাৰ ডাইৰেক্ট নামটো নাজানে কিন্তু আমিষ ল'ৰাজন ইমান ভাল লাগে মোৰ এনেকৈ আৰু যেতিয়া চিনেমাখন আহে তেখেতে চাবও বিচাৰে আজি খুব প্ৰাউড কৰিব মই আপোনাৰ ইণ্টাৰভিউ লৈ আছোঁ বুলি থেংক ইউ মোৰ কি ক'ম আৰু গিভ মাই ৰেচপেক্ট তেওঁক প্ৰণাম দিবা কেতিয়াবা সময় সুযোগ পাই লগো পাম বুলি আশা থাকিলে আৰু এই চেগতে ক'ব বিচাৰিম আমাৰ আৰু এটি চিনেমা আহে যিহেতু তেওঁ চিনেমা চাই ভাল পায় আমাৰ বুলি ক'লে চ' ভাইমন দা মুনীন বৰুৱা দেৱৰ ওপৰত হ'বলগীয়া এখন বায়'পিক যাক ডিৰেক্ট কৰিছে শশাংক সমীৰ দাই জিল ক্ৰিয়েশ্যনছৰ প্ৰডাকশ্যন বন্দীপ দাই মুনীন বৰুৱাদেৱৰ চৰিত্ৰটোত অভিনয় কৰিছে আৰু বহুতো কলা কৌশলী জড়িত হৈ আছে 300তকৈ অধিক কেৰেক্টাৰ্ছ ইনভলভ হৈ আছে চ' আশা কৰিছোঁ মানুহে আহিব চিনেমাখন চাবলৈ আপোনাৰ মাকো লৈ যাব প্লিজ বিকজ ইট উইল বি আই ফিল আ ফিল্ম তেওঁলোকে খুব কানেক্ট কৰিব আচলতে এবছলিউটলি কাৰণ কি মুনীন বৰুৱাদেৱে আমাক যি ধৰণৰ চিনেমা দিছে হিয়া দিয়া নিয়াৰ পৰা আদি কৰি বাৰুদ হৈ গ'ল কন্যাদান শেষলে দীনবন্ধু ৰামধেনু বিধাতা চ' বহুতো ভাল চিনেমা তেওঁ দিছে অসমক চ' স্পেচিয়েলি মাহঁতে যিসকলে সেই চিনেমা দেখিছে অনুভৱ কৰিছে আই ফিল যে তেওঁলোকে ডেফিনেটলি কানেক্ট কৰিব চিনেমাখন য়শস্বী আছে তাৰপিছত কৌশিক আছে নীলিম দা আছে গীতাৰ্থ আছে হোল পুল অফ মানে এক্টাৰ্ছ আপোনাৰ ৰোলটোৰ বিষয়ে যে ইমান মোৰ ৰোলটোৰ বিষয়ে বিকজ সেই ৰোলটোৰ বিষয়ে বেছিকৈ কোৱা হোৱা নাই ইটছ এ ছাৰপ্ৰাইজ কেৰেক্টাৰ চিনেমাখন যেতিয়া আপোনালোকে চাব তেতিয়াই বাট বিভিন্ন ধৰণৰ চৰিত্ৰ আছে পাৰ্থ দা আছে পাৰ্থ হাজৰিকা তেওঁ NSDN হয় চ' বেচিকেলি আমি দেখিছোঁ মোৰ বন্ধু জয়ন্ত ৰবিদাৰ চৰিত্ৰ আছে কৌশিকে যতীন দাৰ চৰিত্ৰ কৰি আছে চ' যিসকলে যাক মানে একচুৱেলি ভাইমন দাই চিনেমা জগতত লৈ আনিছিলে চ' তেনেধৰণৰ চৰিত্ৰবোৰক আকৌ ৰিক্ৰিয়েট কৰা হৈছে হিয়া দিয়া নিয়াৰ কিছু চিন দাগৰ যেনেকুৱা মায়াবিনী গানটোৰ আঁৰত যিখিনি কাহিনী আছিলে সেই কাহিনীবোৰ আমি চাবলৈ পাম চিনেমাখনত চ' ইট উইল বি এন অপৰচুনিটি বিকজ মায়াবিনী ইজ এ চেণ্টিমেণ্ট আই ফিল ইটছ এন ইম'শ্যন ফৰ লট অফ অসমীয়া মানুহ আৰু ইনফেক্ট মায়াবিনী গানটোৰ বেংগলতো বহুত মানে পপুলাৰ হয় আৰু ভাল পোৱা আছে চ' এই গানবোৰৰ আঁৰৰ কাহিনী কি আছিলে চ' সেই কাহিনীবোৰো আমি এটা জানিবলৈ সুযোগ পাম এই চিনেমাখনত চ' আশা কৰিছোঁ আপোনালোকে সকলোৱে আহিব চাবলৈ ইট উইল বি এ ট্ৰিট ফৰ অসমীয়া গোয়িং মানে অসমত যিমান চিনে লাভাৰ্ছ আছে তেওঁলোকৰ কাৰণে ডেফিনেটলি ট্ৰিট হ'ব আপোনাৰ ৰোলটোৰ বিষয়ে অকণমানো ক'ব নোৱাৰে অকণমান হিণ্ট দিয়ক কিবা এটা খুব মৰম লগা চৰিত্ৰ আৰু ভাইমন দাৰ জীৱনত তেওঁৰ এটা বিশেষ স্থান আছিল আৰু তেখেতৰ পৰা ডেফিনেটলি ভাইমন দাৰ বহুত আশা আছিলে চ' তেনেধৰণৰ এজন আশাবাদী যুৱকৰ চৰিত্ৰত মই অভিনয় কৰিছোঁ আৰু কিছু তেওঁৰ জীৱনৰ যিটো লিনিয়েজ সেই লিনিয়েজটোৰ আঁৰতো মানে অসমীয়া চিনেমাৰ বহুতো কাহিনী আৰু চিনেমা জড়িত হৈ আছে সেই লিনিয়েজটোৱে অসমক বহুতো চিনেমা দিছে চ' এই মুহূৰ্তততো মই সেইখিনিয়ে ক'ব পাৰিম ঠিক আছে আমি চবে চাম তেন্তে চিনেমাখন ভাইমন দা 23 মে মইতো যামেই আৰু এতিয়া আমি বহুত কথা পাতিলোঁ তো আমি অলপমান গেমছ খেলোঁ গেমছ
বাহ বাহ দিয়া এতিয়া আপুনি মোক ক'ব আপুনি ৰাতিপুৱা কেতিয়া উঠে ৰাতিপুৱা ইউজুৱেলি মই আগতে সোনকালে উঠিছিলোঁ বাট আজি মই বৰ দেৰিকৈ উঠিছোঁ কিয়নো আমাৰ লেটলি প্ৰমোশ্যনৰ কাম চলি আছে ভাইমন দাৰ আৰু আমি বিহু মঞ্চবোৰত গৈ আছোঁ প্ৰাইমেৰীলি জুবিন দাৰ লগত আশ্চৰ্য দাৰ লগত তাৰপিছত প্ৰিয়ংকা বাৰো এখন বিহুত আমি গৈছোঁ জুবলি বাৰ চ' বেচিকেলি বিহু ৰাউণ্ড কৰি আছোঁ চ' বিহু ৰাউণ্ড যিহেতু হৈ আছে চ' আমাৰ শ্লিপ চাইকেলটো একদম ইফাল সিফাল হৈ গৈছে আমি ঘৰ আহি পাই আছোঁ 4:30 5টা বজাত চ' ডেফিনেটলি উঠি আছোঁ দেৰিকৈ একেদিন চ' একেদিনৰ ভিত্তিত যদি মই ক'ব লাগে দেন মই সাৰ পাই আছোঁ এট এৰাউণ্ড 9:30 10:30 ফৰ শ্যোৰ Okay. And next, if you wake up as a girl, what will you do? Wow. I think my angraya will be more sweet and calm. I will embrace the sunlight, which I do now as well. I feel I'll be same because I also feel that we all carry a feminine energy with us. So I'll do what I do now. To be really honest, what else can I do as a girl? Yes, again, আজিকালিতো ছোৱালীৰ সৰু চুলিও থাকে চ' সেইকাৰণে চুলিলেও যে মই কিবা অলপ বাট এটলিষ্ট আই কেন এটলিষ্ট ৰুমন্থন মাই বিকজ আই লাভ লং হেয়াৰ ন যদি ছোৱালী হিচাপে যদি মই দীঘল চুলি লৈ যদি জন্ম হওঁ দেন আই উড ডেফিনেটলি উড লাভ টু মে বি জাষ্ট কিছ মাই হেয়াৰ ওৱান্স ভাল পায় Okay. Next, have you ever cheated on your exam? Cheated? I think I have, yeah. I have cheated on Fruitful my... asal cheating? Yeah, my first exam jot mane cheat kora hoisil jage. Jodio ma cheating out proshoy nidu, cheat kora to usit nohoy. But I think one of my friends, I don't know I should name him or not. Eta to baru hiu dangor hol, mo dangor holu. So he really helped me out in one of my maths exams because I was not at all good in maths. So maths examination he mok bahut hohay korisile. So somehow I think a lot of credit tale jay jodi moi he exam to pass korisilu. So yeah. Okay. Your favorite singer? Bapre bap. To bahut dikholia list hobore jane karon ki every singer has his own mane charm. And every singer, or jehetu moi musical logoto joito hoiso hekane every singer has his own influence on me. So mur karone ejon singer matu singer no I think he manujon as an artist ki contribute korise somajor poti ba teo music tuk loi ba teo story telling ot ki dhorone nijoke involve korise hetu eta bahut dangor factor. So mur ejon khub influential artist hol Bono. তেওঁ ইউটিউব বুলি ব্যান্ড এটাত গান গায় তেওঁ মোক খুব প্ৰভাৱ পেলাইছে আই ৰিয়েলি লাইক অৰিজিৎ সিং এ লট ৰিচেণ্ট টাইমছ জুবিন দাৰটো এটা ইনফ্লুৱেঞ্চ থাকিবই তেওঁ আমাক বিশ্বাস দিয়াইছে যে অসমীয়া ভাষাটো আমি ৰক মিউজিক কৰিব পাৰোঁ ইউ ন' চ' তেওঁৰ এটা খুব বিশেষ স্থান আছে যিহেতু মই মানুহজন অলপমান মেলেংকলিক গান অলপ ভাল পাওঁ somehow we have seen that আমাৰ বেণ্ডৰ গানবোৰো এটা টেণ্ডেঞ্চি আছে মেলেংকলিক দিশে ঢাল খোৱাৰ চ' সেই বস্তুটোৰ আঁৰত আই ফিল যে পাপন দাৰো এটা বহুত বৰিঙনা আছে বিকজ জোনাকী ৰাতি এলবাম হেজ বিন মাই গ' টু এলবাম ফৰ এ লং টাইম প্লাছ তেওঁ যেনেকৈ অভাৰ দ্য ইয়াৰ্ছ মিউজিকক লৈও নিজকে এংগেজ কৰিছে ৱেডাৰ ব্ৰিঙিং ইলেক্ট্ৰনিক চাউণ্ড টু ইট or to bring sound that goes around the space of psychedelic music. So Papon Daru eta bikhesh sthan ase aru agor jikhini singer ase whether it's Joyanto Hajorika, Bhupen Hajorikar logote moi kom Bob Dylan because almost similar thought of schoolor pra aha manu Vishnu Rabhar gitor গান মানে গায়ক হিচাপে ক'বলৈ গ'লে ডেফিনেটলি জয়ন্ত হাজৰিকা ভূপেন হাজৰিকা তাৰপিছত হিন্দীত যদি কওঁ মহম্মদ ৰফি সোনু নিগমজি কিশোৰ কুমাৰ আই অলছ' লাভ জগজিৎ সিং এ লট লেটলি আলি ছেঠিৰ গানো বৰ ভাল লাগে এগেইন তাৰ গানতো যদি তাৰ ভাল লগা গানবোৰতো মষ্টলি মেলেংকলিকে হয় চান্দনি ৰাত হওক বা এইবোৰ চ' য়েছ These are the people. Yeah, long list here. Koi man hekh no hobo.
ক্লজ মেনি বুলি এজন আৰ্টিষ্ট আছে তেওঁৰ নামটো কৈ লওঁ তেওঁ স্কৰ্পিয়নছ বুলি বেণ্ডটোত গায় চ' এটা সময়ত মই তেওঁকো খুব মানে had this tendency of মানে imitating him as well so yeah okay and next হলো your ideal woman ideal woman some qualities that you want in your ideal woman মইনো কি ডিফাইন কৰিম কোৱা তেওঁৰ কোৱালিটি I should not and I don't want to as well নিজকে এক্সপ্ৰেছ কৰিলে হ'ল তেওঁ যেনেকৈ নিজকে এক্সপ্ৰেছ কৰিব বিচাৰে why do I need to define somebody for me কিবা যদি হ'ব লগা আছে that will happen out of connection so that doesn't require any prerequisite কি যে এনেকুৱা হ'ব লাগিব তেনেকুৱা হ'ব লাগিব I think যদি কিবা এটা গড় ল'বলগীয়া আছে then it will happen out of connection not because I have certain criterias বাকিতো মানুহ ভাল হ'ব লাগে সব তো মতা মানে মাইকী মানুহে হওক বা মতা মানুহে হওক everyone or for that matter transgender anybody from any community or any identity should be good human being at the end of the day and what do you do in your free time I love sleeping and I love doing nothing Winnie the Pooh is one of my biggest inspiration Winnie the Pooh a cartoon চৰিত্ৰ হয় so I love doing nothing I love that. I love that space. Okay. And any favorite dish you have? I love a lot of dish here. And caramel custard khai bhal pao. Alu pitika dali bhat khai bhal pao. Eta homat mangkho khai bor bhal paisilu but yeah. Now I love my vegetarian diet. Okay. Okay. First, udok bhetarokhiya pota. Udok bhetarokhiya pota. O hun hunai, o hun bin binai neki. Hoy. Udok bhetarokhiya pota. Aur bar kosun? Udok bhetarokhiya pota. O to ma dhoribo parisu. Tar piso o udok o hudhi udok o huri bhetarokhiya pota. O huri pointa bhat ne kiba he ram udok bhetarokhiya pota udhor matot batot nohoy neki tia next to jao second to ulur logot bogori pura ha ulur logot bogori pura অধিক মাছত বগৰী গনা এই তুমি অলপ আগত কোনো কাৰণে কৈছে উলুৰ লগত বগৰী পুৰা উৰুৰ লগত বগলী পকা হৈছে বগলী পুৰা ঠিক আছে নে দিয়া চলো নেক্সট ইন্দ্ৰ হ্যাঁ ইন্দ্ৰ সভাত ফেসাৰ উৰুলি বেছি উৰুলি খুৰিয়া ইন্দ্ৰ সভাত মই আচলতে চাগে হাথৰতে নাজানো সেইকাৰণে প্ৰবলেম হৈছে নহলে আন্দাজ মাৰিব পাৰিলোহেঁতেন ইন্দ্ৰ সভাত ফেসাৰ বেছি ফেসা মিছা ফেসাৰ উৰুলি ও ইন্দ্ৰ সভাত বিচাৰ উৰুলি হৈছে থৰটো ফেসা ইন্দ্ৰ সভাত উৰুলি ফেসাৰ উৰুলি ফেসাত উৰুলি আচ্ছা ইন্দ্ৰ সভাত ফেসাত উৰুলি ঠিক আছে লাষ্ট এনে বুঢ়ী নাচনী কিবা নাচনী এটা ফিল হৈছে তাৰপিছত তাতে নাতিনিয়েকৰ বিয়া তোৰ বাৰবাৰ কষ্ট আৰম্ভণিৰ পৰা লাহে লাহে অলপমান এনে বুঢ়ী হিন্দী মুভিত এনে বুঢ়ী নাচনী কেনি বুজি আৰু বাৰবাৰ এনে বুঢ়ী নাচনী হিলি বুলি এনে বুঢ়ী নাচনী হিলি হালি এনে বুঢ়ী নাচনী তাতে নাতিনিয়েকৰ বিয়া এনে বুঢ়ী নাচনী তাতেই নাতিনিয়েকৰ থাকি গ'ল নাচি গ'ল হা এনে বুঢ়ী ন এনে বুঢ়ী নাচনী তাতে নাতিনিয়েকৰ বিয়া নাতিনিয়েকৰ বিয়া নাতিনীৰ লগত মিলা নাতিনীৰ লগতটো ঠিক নাতিনীটো ঠিক আছে নাতিনীৰ লগত নাতিনী বিয়া
ও নাতনিৰ বিয়া অঁ অঁ সেইটো ঠিক আছে ঠিক অঁ হৈ গ'ল হৈ গ'ল দেন পঠিয়াব বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বাহ তিনিবাৰ কওক বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বেলাহী আচ্ছা কি কয় বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী অঁ বেহালী ভাল জেগা দেই বেহালী ৰিজাৰ্ভ ফৰেষ্ট এখন আছে চ' বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বেলাহীৰ বিলাহী বিহাৰৰ বিহাৰী বেলাহীৰ বিলাহী বিহাৰৰ বিহাৰী ৰ'বা বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী ইমান লাহেকৈ গ'লেনো ক'ত হ'ব ন বিহাৰৰ বিহাৰী বেহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিলাহীৰ বিলাহী বিহাৰৰ বিহাৰী বিলাহী বেহালীৰ বিলাহী হ'ব দিয়া আৰু হ'ব ঘূৰাই ঘূৰাই উৰাই ঘূৰাই টাকৰ ঘূৰাই মাতা ঘূৰাই ঘূৰাই উৰাই ঘূৰাই টাকৰ ঘূৰাই মাতা আৰু এবাৰ অঁ ঘূৰাই ঘূৰাই উৰাই ঘূৰাই টাকৰ ঘূৰাই মাতা অ'কে বগাকৈ বগলী বহলাই বহিছে বলুকাত বিয়লি বেলা বগাকৈ বগলী বহলাই বহিছে বহলা বিয়লিৰ বেলা জোনাকী মন বাহ এইটোতো ভাল এইটো গান হৈ গ'ল দেখোন টাং টুইষ্টাৰটো বঢ়িয়া এনেকুৱা হ'ব লাগে ভেৰি গুড মানুহ অলপ কিবা এটা পালে ন কিমান টাং টুইষ্টাৰ হৈ যাব কুৰুং কাৰাং গান শুনি গ'ল টাং টুইষ্টাৰ বঢ়িয়া পানী টপতালে টপতাবি নটপতালে নটপতাবি পানী টপালে টপাবি নটপতালে নটপালে নটপাবি পানী পানী টপালে টপাবি নটপালে নটপাবি পানী টপালে টপাবি নটপালে নটপাবি পানীৰ খেলটো জীৱনটোৱে পানী অ'কে চ' হৈ গ'ল মোৰ আপোনাক মই বহুত কুৱেশ্যন সুধিলোঁ বহুত গেমছো খেলিলোঁ তো এতিয়া মোক আৰু এটা গান শুনাওক প্লিজ আৰু গান ঢালো ঢালো শুনিম ঢালো ঢালো অঁ ঢালো ঢালো গানটো বেয়া নহয় অঁ যাযাবৰী গান ধুনু ধুনু গান এটা নহয় এই গানটোক লিখিছে আমাৰ ৱাহিদুৰ ৰেহমান এগেইন আমাৰ বেণ্ডৰ একদম আশাৰী গান আৰম্ভণি কৰিছোঁ তেতিয়া এগেইন গানটোৰ থটটো আহিছিলে সেই মানসত থাকোঁতেই চ' সেইকাৰণে ইটছ আ song very close to our heart and the song goes like this উৰণীয়া মন কাৰাবাহন উলাহৰহন হেঁপাহৰে ৰং ঢালো ঢালো কৰে ঢালো ঢালো কৰে ঢালো ঢালো কৰে হেয়া এছেৰেঙা পুৱাৰো ঢালি বিচাৰি ওলালো আজি নগৰ মায়া ভেদি নতুন ঠিকনা বিচাৰি সময়ত সুধিছোঁ ঢালো ঢালো কৰি ঢালো ঢালো কৰি ঢালো ঢালো কৰি আজি আৰু এই গানৰ জৰিয়তে এটা জাষ্ট লাষ্ট কথা ক'ব বিচাৰিম সেইটো হ'ল যে আমাৰ পেলগামত যি বস্তু হ'ল বা যি ঘটনা ঘটিলে উই ৰিয়েলি প্ৰে ফৰ অল দ্য লাইভছ এণ্ড উই strongly feel that hate is no solution to anything and terrorism in any form is not acceptable and we condemn it. এইটোত লাগে তাতেই হৈ আছে নাইবা নৰ্থ ইষ্টতে হৈ আছে নে বেলেগ পৃথিৱীৰ য'তে নহওক আমি সেইটো কণ্ডেম কৰোঁ এণ্ড let's pray for peace and love. Yeah, thank you. Thank you for joining IndiaTodayNE. I wish you all the luck. Thank you. Bye bye.